পকা ধানৰ মাজে মাজে সৰু সৰু আলিয়া সৰু সৰু Hello everyone, very good evening to all of you. সকলোকে শুভ সন্ধিয়া মোৰ ফালৰ পৰা আশা কৰো ভালে আছা। গাটো অলপ ভাল পাইছো, কাহটো আছে বাৰু, মানে কাহ আছে, কিন্তু কথাটো হ'ল কি মাতটো ভাঙি আছে অলপ চলপ, কিন্তু যেটো নরমাল মাত মোৰ একদম গদগদিয়া যেটো মাত, হ্যাঁ ৰাক্ষসান পাই, ৰাক্ষসান পাই যেটো নরমাল মাত, সেই মাতটো নাই। এই যেটো মাত ভাঙি আছে মাত, অলপ ভাল লাগিছে মোৰ, কিয়বা মাতটো অলপ ঠিক ঠাক লাগিছে মোৰ, মানে ফ্লুয়েন্ট লাগিছে আৰু বুজি পালা। আৰু যে কি নক কিয় হেল্ল' এভৰিৱান, নিজৰ নোট বনাব লাগিব। ইয়েছ, নিজৰ নোট বনালে ভাল। পিপিটিটো অলৰেডি তোমালোকে হয়তো পাই আছা বা পিপিটিটো আপলোড কৰা যায় আফটাৰ দ্য ক্লাছ যে হেণ্ড ৰিটেন পিপিটি, সেইটো পালে বেছি লাভ হয় আৰু সেইটো পাই আছা তোমালোকে যদি CSAP IS একাডেমি এই যদি বেটছটোৰ লগত জড়িত হৈছা। এই বেটছটো ক'ত পাবা? CSAP IS একাডেমি যেটো এপ আছে এন্ড্ৰইডত তোমালোকে প্লে ষ্ট'ৰ আৰু সেই আধাখো আপেলটোত কিবা iOS নেকি তাত ডাউনলোড কৰিব পাৰি। তাত গৈ কিনে যেটো বেটছ আছে ফ্ৰী APSC প্ৰিলিমছ ক্ৰেছ কোৰ্স গুৰু দক্ষিণা হিচাপে 100 টকা এটা লোৱা গৈছে। 100 টকাটো লৈ কিনে তোমালোকে এইবাৰ প্ৰিলিমছ ক্ৰেছ কোৰ্সটো অসমৰ ভিতৰত পোন প্ৰথমবাৰৰ কাৰণে 100 টকা যেটো গুৰু দক্ষিণা বুলি ধৰিব পৰা গোটেইখিনি বস্তুৱে থাকিব, যিবোৰ বাকি কোচিং ইনষ্টিটিউটবোৰত 20,000 টকা 15,000 8,000 টকাত পাই আছা, সেই গোটেই বস্তুখিনি ইয়াত 100 টকাতেই পাবা। সেই 100 টকাটো গুৰু দক্ষিণা। তাত গৈ তোমালোকে এই পিপিটিবোৰ ডাউনলোড কৰি তাৰ পৰা নিজেই নোটছ বনাব পাৰিবা। নিজেই নোটছ বনালে আৰু বেছি ভাল। আই হোপ তোমালোকে পঢ়ি আছা। গুড ইভিনিং। ঠিক আছে, 57 জন আহিল মাত্ৰ, বাৰু যি কি নহওক কিয় আহিছা যে 57 জন, আৰু আহিব ষ্টুডেণ্ট লাহে লাহে। বাৰু ঠিক আছে, মোবাইলটো থৈ দিছো ধন্ময়, কি কোৱা? মোবাইলটো থৈ দিছো। Okay, so কিবা কৈ আছিলা নেকি? ধুনীয়া নোট বনাইছা, ভেৰি গুড। ত্ৰিটিকেশ মধুকল্য আহি গৈছা। মোৰ এবাৰ হিষ্ট্ৰী মেম এজনী আছিল, তেখেতৰ উপাধিটোও মধুকল্য। মেমজনী জাহ্নবী মেম মধুকল্য। Good evening. Okay, fine. So already we have completed up to 1928 Simon Commission. তাৰ পিছত আমি HSRA হিন্দুস্তান সোশ্যালিষ্ট ৰিপাব্লিকান এছ'চিয়েশ্যন কমপ্লিট কৰিলো। আজি আমি আফটাৰ 1928 যি ইভেন্ট যোৱা ক্লাছত আমি কমপ্লিট কৰিছিলো, সেই সময়ৰ পৰা 1928 অলমোষ্ট আমি আজি নেহৰু ৰিপৰ্টৰ পৰা পঢ়িম কেতিয়ালৈকে 1940 যে আগষ্ট অফাৰ হৈছিল, তাৰ পিছত ইণ্ডিভিজুৱেল সত্যাগ্ৰহ, তো তালৈকে পঢ়িম। এই গোটেই সময়খিনিত ডিউৰিং দিছ পিৰিয়ড ফ্ৰম 1928 আৰম্ভণি নেহৰু ৰিপৰ্টৰ পৰা 1940 সেই ইণ্ডিভিজুৱেল সত্যাগ্ৰহলৈকে ভিতৰত যিমানখিনি ইম্পৰ্টেণ্ট ইভেন্ট আছে, এই গোটেই বস্তুবোৰ ডিছকাছ কৰিম। মই মোৰ ফালৰ পৰা আধুনিক ভাৰতৰ ইতিহাসত তোমালোকৰ এক্সাম পইণ্ট অফ ভিউৰ পৰা যি আহিব পাৰে, যি চান্স আছে, একো বস্তু এৰি দিব খোজা নাই, কাৰণ মই আগতেই কৈছো যে আমি একো এৰি দিয়া ভকতেই নহয়। ঠিক আছে, আমি এৰি নিদিওঁ, আমি এৰি দিয়া ভকত নহয়। ভালদৰে পঢ়িম, ভালদৰে পঢ়িবা, কণ্টিনিউয়াছলি তোমালোকে ভালদৰে চাই থাকিবা ভিডিঅ'বোৰ। নিজৰ পাৰ্সিভাৰেন্স বুলি কোৱা যায় ন চিভিল সাৰ্ভিস এক্সামিনেশনৰ প্ৰিপাৰেচনত। সো এই বস্তুটো ৰাখিবা, সদায় পঢ়িবা। এদিন যদি কেতিয়াবা বাই চান্স যদি কিবা প্ৰব্লেমত তোমালোকে চাব পৰা নাই, নেক্সট দিনত তাক চাবলৈ চেষ্টা কৰিবা, কাৰণ গেপছ মাজত বহুত পৰি গ'লে বেছি দিন গেপছ যেতিয়া পৰি যাব, তাৰ লগতে আকৌ 10-15 দিন এনেই গুচি যায়। ঠিক আছে, ওকে। 69 67 কমি গ'ল দেখোন। অফলাইন ক্লাছ কিয় নহ'ব, কিন্তু এই ক্ৰেছ কোৰ্সটোত অনলাইনে হ'ব, যেহেতু প্ৰিলিমছ ক্ৰেছ কোৰ্স ন। আৰু ইয়াত যদি অফলাইন দিব লগা হয় 100 টকাত ধন, তেতিয়াহ'লে কিডনি বেচিব লাগিব আৰু বাকী কিন্তু অফলাইন ক্লাছ হৈ আছে। চিভিল সাৰ্ভিসেছ পইণ্ট CSAP IS একাডেমিত অফলাইন ক্লাছ 7 বছৰ পৰা চলি আছে। অসমৰ বিভিন্ন জেগাত অনলাইন ক্লাছ চলি থাকে। জনগোষ্ঠী ছাত্ৰ ছাত্ৰীসকলক, বিভিন্ন জনগোষ্ঠীত আমি অফলাইন ক্লাছবোৰ প্ৰভাইড কৰোঁ।
আহতগুৰিত অলৰেডি যেটো ৰহৰাজ কোচিং ইনষ্টিটিউট আছে তাত মাজে মাজে আমি যাওঁ আমি মাজে মাজে বাক্সাত যাওঁ আমি কোকৰাঝাৰ যাওঁ আমি বিভিন্ন জায়গাত যাওঁ অসমৰ তাত গৈ কিনে অফলাইন ক্লাছবোৰ কৰোঁ লগতে চানমাৰি গুৱাহাটীৰ বেলতলা চানমাৰি কটন ইউনিভাৰ্চিটি এইবোৰ জায়গাতো আমাৰ অফলাইন ক্লাছ হয় তাত আমি অফলাইন ক্লাছ কৰোঁ সো অফলাইন ক্লাছ হ'ব বাট এই যেটো ক্ৰেছ কোৰ্স এই যেটো মানে তোমালোকৰ কোৰ্স যেটো প্ৰিলিমছৰ কাৰণে আনা হৈছে অসমত প্ৰথমবাৰৰ কাৰণে সমূহ অসমবাসী ছাত্ৰ ছাত্ৰীৰ কাৰণে এইটো অনলাইনে হ'ব ঠিক আছে ওকে ফাইন তো মেইন প্ৰবলেম মই তোমালোকক আৰম্ভণিতে এটা কথা ক'ব খুজো যে এইটো ৰিভলিউশনাৰী হ'ব লাগিছিল বাট টাইপিং মিস্টেক হৈ গ'ল তো ৰিভলিউশন হৈ গ'ল ইট ইজ ৰিভলিউশনাৰী ষ্ট্ৰাগলছ এণ্ড সিভিল ডিsobedience মুভমেন্ট তাৰ পিছতো যিখিনি ইভেন্ট আহিব সেই বস্তুখিনিৰ কথা আমি ডিসকাস কৰিম আমি অলৰেডি মডাৰ্ন ইণ্ডিয়ান হিষ্ট্ৰী আধুনিক ভাৰতৰ ইতিহাসত ইউৰোপিয়ান ইনভেজনৰ পৰা মানে ইউৰোপিয়ান সকলৰ আগমনৰ পৰা 1498 ৰ পৰা কমপ্লিট কৰি আমি 1928 ৰ HSRA কমপ্লিট কৰিলো যোৱা ক্লাছলৈকে ক্লাছ নম্বৰ 6 ত আৰু আমাৰ তাত দুটা ক্লাছ আছে আজি আমাৰ ক্লাছ নম্বৰ 7 7 নম্বৰ সংখ্যক আমাৰ আজি এই ক্লাছটো এই সেশনটো যত আমি ৰিভলিউশনাৰী ষ্ট্ৰাগলছ এণ্ড সিভিল ডিsobedience মুভমেন্টৰ বিষয়ে জানিম তাৰ পিছৰ ইভেন্টখিনিৰ বিষয়ে জানিম ওকে সো লেট আস স্টার্ট টুডেজ সেশন আৰম্ভ কৰিলে কি কোৱা ধন গুড ইভিনিং আৰম্ভ কৰো পদ্মনাথ ভেরি গুড সো নেহৰু ৰিপোৰ্ট চোৱা কি হৈছিল জানানে নাই যে লাহে লাহে যেতিয়া ইন্ডিয়ান সকলে সেলফ রুলৰ ডিমান্ড আৰম্ভ কৰিছিল ডমিনিয়ন স্ট্যাটাসৰ ডিমান্ড অলৰেডি তোৰ কৈছো তোমালোকক মই ডমিনিয়ন স্ট্যাটাসৰ যেতিয়া ডিমান্ড আৰম্ভ কৰিছিল তেতিয়া ব্ৰিটিছাৰ সকলে তাচ্ছিল্য তুচ্ছতাচ্ছিল্য বুলি যেটা তিৰস্কাৰ কৰিছিল আমাক অপমানিত কৰিছিল আমাক হাঁহিছিল ইন্ডিয়ান সকলক কৈছিল যে ইন্ডিয়ান সকলৰ সেইখিনি সামৰ্থ্য নাই যে তেওঁলোকে নিজে সেলফ রুল কৰিব পাৰিব তেওঁলোকৰ সেইখিনি সামৰ্থ্য নাই যে তেওঁলোকে নিজে এখন নিজৰ সংবিধান বনাব পাৰিব এনেকুৱাকৈ কৈ হাঁহিছিল বুজি পালা কাক ভাৰতীয় লিডাৰ্ছবোৰক আৰু ভাৰতীয় লিডাৰ্ছবোৰৰ ইগো হাৰ্ড হৈ গ'ল ইৰেসপেক্টিভ অফ এনি ৰিলিজিয়ন সকলোৰে কি হ'ল ইগো হাৰ্ড হৈ গ'ল লাগিলে মুছলিম লীগ চাই লোৱা আইএনসি চাই লোৱা ডিফাৰেন্ট পাৰ্টিজ সকলোৰে ইগো হাৰ্ড হ'ল কাৰণ সকলোকে একেলগে কৈছে না ভাৰতীয় বুলি কৈছে তো সকলোৰে ইগো হাৰ্ড হ'ল আৰু তাৰ কাৰণে আহিল নেহৰু ৰিপৰ্ট এই হলদৰে চামা কি কৈছে চোৱা ইন ৰেসপন্স টু দ্য এপইন্টমেন্ট অফ সাইমন কমিশন এণ্ড চ্যালেঞ্জ গিভেন বাই দ্য লৰ্ড বিৰকিনহেড এই বিৰকিনহেড যিজন আছিল না লৰ্ড বিৰকিনহেড তেখেত কোন আছিল সেক্ৰেটাৰী অফ ষ্টেটছ আছিল ভাৰতৰ কোন আছিল সেক্ৰেটাৰী অফ ষ্টেটছ মই অলৰেডি তোমালোকক 1858 ৰ গভৰ্ণমেন্ট অফ ইণ্ডিয়া এক্টত কৈছিলো যে গভৰ্ণৰ জেনেৰেল পোষ্টটো চেঞ্জ কৰি ভাইসৰয় কৰি দিয়া গ'ল পাৱাৰ ট্ৰান্সফাৰ হল ক্ৰাউনৰ হাতলৈ আৰু ক্ৰাউন আৰু গভৰ্ণৰ জেনেৰেলৰ এক্সিকিউটিভ কাউন্সিলৰ মাজত এজন মানুহ আছিল এইজন হল সেক্ৰেটাৰী অফ ষ্টেট যিজন লণ্ডনত থাকিব আৰু মেডিয়েটৰৰ কাম কৰিব এইফালে ক্ৰাউন এইফালে ভাইসৰয় এক্সিকিউটিভ কাউন্সিল মাজত থাকিব সেক্ৰেটাৰী অফ ষ্টেটছ কিবা প্ৰবলেম হ'ব তেখেতৰ জৰিয়তে যাব কিবা ডিসিশন আহিব তেখেতৰ জৰিয়তে আহিব তো সেক্ৰেটাৰী অফ ষ্টেটছ লৰ্ড বিৰকিনহেড তেখেতে হাঁহিছিল যেতিয়া যে ভাৰতীয়সকলক চ্যালেঞ্জ দিছিল যে তোমালোকে কি কৰিব নোৱাৰিবা দ্য অল পাৰ্টিজ কনফাৰেন্স যে তোমালোকে নিজৰ সংবিধানখন তোমালোকে বনাবই নোৱাৰিবা তোমালোকৰ সামৰ্থ্যই নাই সেইখিনি বুজি পালা দ্য অল পাৰ্টিজ কনফাৰেন্স যেতিয়া এই বস্তুটো গম পালে বা এই বস্তুটো অনুভৱ কৰিলে ভাৰতীয়সকলৰ যেতিয়া ইগো হাৰ্ড হ'ল সেন্টিমেন্ট হাৰ্ড হ'ল মই বস্তুখিনি সহজভাৱে কৈ আছো যাতে বুজি পোৱা তো অল পাৰ্টিজ কনফাৰেন্স এখন মাতা গ'ল ক'ত দিল্লী কেতিয়া 12 ফেব্ৰুৱাৰী 1928 চনত কেতিয়া ধন 12th of February 1928 it was presided by কোন প্ৰেসিডেন্ট আছিল হেই অল পাৰ্টি কনফাৰেন্স খনৰ MA আনসাৰী ঠিক আছে আনসাৰী আছিল কেতিয়া 19th May 1928 ত এই কনফাৰেন্সখন হৈছিল at its meeting at Bombay the all parties conference আৰু বম্বেৰ যিখন মিটিং আছিল সেই মিটিংখনত অল পাৰ্টি কনফাৰেন্সে কি কৰিলে এপইন্টেড এ কমিটি এখন কমিটি বনালে কাৰ আন্ডাৰত মতিলাল নেহৰুৰ আন্ডাৰত এখন কমিটি বনালে অল পাৰ্টি কনফাৰেন্সে at its chairman হিচাপে মতিলাল নেহৰুক ৰাখিলে the purpose এতিয়া মেইন যে মতিলাল নেহৰু এই যে নেহৰু কমিটিখন আছিল এই যিখন কমিটি গঠন কৰিছিল গোটেইবোৰ পাৰ্টিয়ে মিলি কিনে যাৰ চেয়াৰম্যান মতিলাল নেহৰুক দিছিল সেই কমিটিখনৰ মেইন কাম কি আছিল জানানে নাই the aim was to consider and determine the principle of the constitution for India মানে কনস্টিটিউশন ফৰত কি হ'ব কেনেকুৱা ধৰণৰ কনস্টিটিউশন হ'ব লাগে কিছুমান পইণ্ট কিছুমান ফিচাৰ্স যিবোৰ ভাৰতৰ সংবিধানত থাকিব লাগে তো তেনেকুৱা ধৰণৰ ভাৰতে কি বিচাৰে সেই বস্তুখিনিয়ে সিলেক্ট কৰি উলিয়াব দিছিল এই কমিটিখনক যাৰ চেয়াৰম্যান আছিল মতিলাল নেহৰু ইন 1928 আৰু এই কমিটিখন গঠন কেতিয়া হৈছিল 19th May 19 মে 1928 চনত আই হোপ তোমালোকে বস্তুখিনি বুজি পালা ইয়াত সেই বস্তুখিনি আছে ব্ৰিটিছ ডিসাইডেড থ্ৰু দ্য বল ঠিক আছে পঢ়িলো ভাই বস্তুখিনি বাট এই বস্তুখিনি আই হোপ তোমালোকে তাত থকা যিখিনি বস্তু আছে এইখিনি বুজি পালা যেতিয়া লৰ্ড বিৰকিনহেডে তিৰস্কাৰ কৰিছিল ভাৰতীয়সকলক দ্য কমিটি কনসিস্টেড অফ কোন আছিল যোৱা কমিটিখনত সাৰ তেজ বাহাদুৰ চাপ্ৰু আছিল
Ali Imam asil, MS Ani asil, Mangal Singh asil, Shoaib Qureshi asil, GR Pradhan asil, NM Joshi, MR Jaikar aru Subhash Chandra Bose. So these are the members of the committee which was led by Motilal Nehru. It is formed in 19th of May 1928. So this is the Nehru committee. This is the committee which provided Nehru report, which give the Nehru report. It is what recommendation of the report. A report of features ki asil. What are the features of the Nehru report? Features. So ami yak features buliyo kobo paru Nehru report or ki asil swa India must be given dominion status. Yak ami simple bhagat jodi likhibo khoju eta word of demanded dominion status likhibo paru. Demanded dominion status directly ki bisarisil dominion status bisarisil Nehru report te takai koise India must be given dominion status, which means independent with the British Commonwealth under thakibo jodio independent hoi thakibo. India would be federation having a bicameral legislature at the center to which the ministry would be responsible. India would be a federation hobo having a aru India ki thakibo bicameral legislature thakibo at the center to which the ministry would be responsible. This is one of the features. The Governor General would be only the constitutional head. Governor General ki hoi thakibo kebol ejon সাংবিধানিক হেড হই থাকিব with the same power as the British Crown. British Crown or ji power থাকিব সেইখিনি power Governor General ৰ থাকিব আৰু তেও সাংবিধানিক হেড হই থাকিব বুলি প্ৰস্তাৱ দিছিল। কি প্ৰস্তাৱ দিছিল তাৰ কথা ভাবি আছো আমি পঢ়ি আছো যে নেহৰু ৰিপৰ্টত কি প্ৰস্তাৱ দিয়া হৈছে। There was no provision for the separate electorates. কিন্তু তোমালোকে ক'ব পাৰা যে separate electorate তেওঁলোকে বিচৰা নাছিল বা যেটো প্ৰস্তাৱ দিছিল নেহৰু ৰিপৰ্টে তাত সেপাৰেট ইলেক্টৰেটৰ মেনশন নাছিল। তেওঁলোকে কৈছিল যে আমি লিখিব পাৰো যে অপোজ বুলি লিখিব পাৰো দে অপোজ সেপাৰেট ইলেক্টৰেট অপোজ কৰিছিল, মানে সেপাৰেট ইলেক্টৰেট নালাগে বুলি কৈছিল বা তেওঁলোকে সেপাৰেট ইলেক্টৰেটৰ ডিমান্ড কৰা নাছিল। তেওঁলোকে সেপাৰেট ইলেক্টৰেট অমান্য কৰিছিল যে আমাক সেপাৰেট ইলেক্টৰেট নালাগে। ঠিক আছে, তাৰ লগতে আৰু মনত ৰাখিবা যে ইউনিভাৰ্সাল এডাল্ট সাফ্ৰেজক সাপোৰ্ট কৰিছিল যে 18 বছৰৰ ওপৰত যেটো ইউনিভাৰ্সাল এডাল্ট সাফ্ৰেজ 18 বছৰৰ ওপৰতে মানুহে ভোট দি কিনে নিজৰ ৰিপ্ৰেজেন্টেটিভ সিলেক্ট কৰিব পাৰিব। সো ইউনিভাৰ্সাল এডাল্ট সাফ্ৰেজক সাপোৰ্ট কৰিছিল। তোমালোকে মোক এতিয়া ক'ব লাগে যে ইউনিভাৰ্সাল এডাল্ট সাফ্ৰেজ বৰ্তমান সময়ত কোনটো আৰ্টিকেল পলিটিৰ কোনটো আৰ্টিকেল, কাৰণ পলিটো তোমালোকে পঢ়ি আছা, পলিটিৰ কোনটো আৰ্টিকেলৰ লগত জড়িত হৈ আছে ইউনিভাৰ্সাল এডাল্ট সাফ্ৰেজ? কোনোবাই ক'ব পাৰিবা জানো? Can anyone tell me universal adult suffrage বৰ্তমান আমাৰ সংবিধানৰ কোনটো আৰ্টিকেলৰ লগত জড়িত হৈ আছে বা কোনটো আৰ্টিকেল ৰিলেটেড ইউনিভাৰ্সাল এডাল্ট সাফ্ৰেজৰ লগত যে আমি 18 বছৰৰ পিছত আমি ভোট দিব পাৰো? কোনটো আৰ্টিকেল? 326 হয় না নহয়? আৰ্টিকেল 326। ওকে ফাইন। তো এই বস্তুখিনি সো দিস কিছুমান এনেকুৱা ফিচাৰ্স এনেকুৱা কিছুমান প্ৰস্তাৱ ৰাখিছিল নেহৰু ৰিপৰ্টত। ব্ৰিটিছৰ আগত নেহৰু ৰিপৰ্ট তেওঁলোকে কৈছিল, মানে নেহৰু ৰিপৰ্টৰ জৰিয়তে এনেকুৱা ধৰণৰ প্ৰস্তাৱবোৰ আগত ৰাখিছিল ইণ্ডিয়ান সকলে বা এই কমিটিখনে, যাৰ হেড আছিল, যাৰ চেয়াৰম্যান আছিল মতিলাল নেহৰু। ঠিক আছে, ইউনিভাৰ্সাল এডাল্ট সাফ্ৰেজ সাপোৰ্ট কৰিছিল, তেওঁলোকে ডমিনিয়ন ষ্টেটাছ ডিমান্ড কৰিছিল, তেওঁলোকে সেপাৰেট ইলেক্টৰেট অপোজ কৰিছিল বা সেপাৰেট ইলেক্টৰেট নালাগে বুলি কৈছিল। সো এনেকুৱা ধৰণৰ বস্তুবোৰ তেওঁলোকে সাপোৰ্ট কৰিছিল। ফেডাৰেশন উইথ বাইকেমেৰেল legislature at the center এনেকুৱা ধৰণৰ বস্তুবোৰ তেওঁলোকে সাপোৰ্ট কৰিছিল। মনত ৰাখি থবা এই বস্তুখিনি। ঠিক আছে, the annual session of the INC ৰ annual session ক'ত হৈছিল সেই বছৰ 1928 ৰ ডিসেম্বৰ মাহত হৈছিল কলকাতা। ডিসেম্বৰ মই কৈছিল নাই ম্যাক্সিমাম INC সেশন সেই সময়খিনিতে হৈছিল। যদি এই কিবা স্পেশাল সেশন নাথাকে, ফৰ এক্সাম্পল স্পেশাল সেশন কেতিয়াবা ৰিভলিউচনৰ সময়ত, স্ট্ৰাগলৰ সময়ত, মুভমেন্টৰ সময়ত কিছুমান স্পেশাল সেশন হৈছিল। ফৰ এক্সাম্পল যদি চাও আমি নন কপাৰেশন মুভমেন্টৰ সময়ত স্পেশাল সেশন হৈছিল এটা। তো স্পেশাল সেশনৰ বাহিৰে নৰ্মেল সেশনবোৰ মানে বছৰত শেষৰ ফালে হৈছিল। অলৰেডি আমি যেতিয়া ডিসকাস কৰিছিলো মডাৰেটছৰ এটা ষ্টৰী কৈছিলো মই তোমালোকক, তেতিয়া হয়তো তোমালোকে এই বস্তুখিনি বুজি পাইছিলা। তো ডিসেম্বৰ 1928 ত এনুৱেল সেশন হৈছিল INC ৰ এপ্ৰুভ দ্য নেহৰু ৰিপৰ্ট, আৰু এই INC ৰ সেশনটোৱে নেহৰু ৰিপৰ্টক কি কৰিছিল? এপ্ৰুভ কৰিছিল and also served an ultimatum on the British government to accept the Nehru report on 31st of December 1929 আৰু ব্ৰিটিছ গভৰ্ণমেন্টৰ আগত নেহৰু ৰিপৰ্ট যেতিয়া একচেপ্ট কৰিলে INC এ নেহৰু ৰিপৰ্ট, তাৰ পিছত ব্ৰিটিছৰ আগত দাঙি ধৰিলে আৰু ব্ৰিটিছক ক'লে যে আপোনালোকে 31 ডিসেম্বৰ 1928 চনৰ আগত
এই নেহৰু ৰিপৰ্টখন একচেপ্ট কৰিব লাগিব failing which the party would be launch another mass movement আৰু যদি ব্ৰিটিছে এই নেহৰু ৰিপৰ্টৰ যিবোৰ কন্ডিশন আছে সেইবোৰ মানি নলয় তেতিয়ালে আইএনসি আমি আইএনসি কি কৰিম আইএনসি কৈ আছে মই আইএনসি কৰা আমি আইএনসি কি কৰিম আমি এটা নতুন মাস মুভমেন্ট লঞ্চ কৰিম উইথ এ নিউ গোল অফ পূৰ্ণ স্বৰাজ আৰু নতুন গোল আমাৰ কি থাকিব কমপ্লিট ইন্ডিপেন্ডেন্স মানে পূৰ্ণ স্বৰাজ পূৰ্ণ মানে কি কমপ্লিট ইন্ডিপেন্ডেন্স স্বৰাজ মানে ইন্ডিপেন্ডেন্স মানে সম্পূৰ্ণ স্বাধীনতা আমি যদি এই ব্ৰিটিছে নেহৰু ৰিপৰ্টৰ ডিমান্ডবোৰ মানি নলয় তেতিয়ালে আমি এটা নতুন মাস মুভমেন্ট আৰম্ভ কৰিম আইএনসি কৈ আছে আমি নতুন এটা মাস মুভমেন্ট আৰম্ভ কৰিম যাৰ গোল হ'ব সম্পূৰ্ণ স্বাধীনতা The open session of the Muslim League meeting at Delhi on 28th of March 1929 rejected the Nehru report and accepted Mr. Jinnah, Muhammad Ali Jinnah's 14 points. Kuna hey সময়ত Muhammad Ali Jinnah কি দিছিল 14 points যাক আমি 14 points of Jinnah বুলি কওঁ কি বুলি কওঁ 14 points of Jinnah 14 points of Jinnah বুলি কওঁ বিভিন্ন পইণ্ট দিছিল 14 points of maximum কেনেকুৱা ধৰণৰ পইণ্ট আছিল যে সেন্ট্ৰেল গভৰ্ণমেন্টত ইমান পাৰ্সেন্ট মুছলিমৰ ৰিপ্ৰেজেন্টেটিভ লাগিব ঠিক আছে স্টেট প্ৰভিন্সিয়েল গভৰ্ণমেন্টত ইমান শেয়াৰ লাগিব মুছলিম ৰিপ্ৰেজেন্টেটিভ মুছলিম সকলৰ হেৰিটেজ বা কালচাৰ প্ৰটেক্ট কৰি ৰাখিব লাগিব ঠিক আছে তো তেনেকুৱা ধৰণৰ বহুত বস্তু আৰু তেওঁলোকে সেপাৰেট ইলেক্টৰেটৰ ডিমান্ড কৰিছিল যেটো নেহৰু ৰিপৰ্টে অপোজ কৰিছিল ঠিক আছে তো তেনেকুৱা ধৰণৰ 14টা পইণ্ট মোহাম্মদ আলী জিন্নাহে দিছিল আৰু যেতিয়া মুছলিম লীগৰ সেশন হল 28 মাৰ্চ 1929 ত তেওঁলোকে নেহৰু ৰিপৰ্টক ৰিজেক্ট কৰিলে আৰু কাক একচেপ্ট কৰিলে কোনটো বস্তু একচেপ্ট কৰিলে মোহাম্মদ আলী জিন্নাহৰ 14 পইণ্ট 14 points of Jinnah বুলি যে আমি কওঁ এই বস্তুটো একচেপ্ট কৰিলে কাক ৰিজেক্ট কৰি নেহৰু ৰিপৰ্টক ৰিজেক্ট কৰি তাৰ মেইন এটাই কাৰণ আছিল কাৰণ মুছলিম লীগৰ মানুহসকলে ভাবিছিল তাৰ লিডাৰসকলে ভাবিছিল যে নেহৰু ৰিপৰ্ট যি আছে তাত মুছলিম সকলৰ কাৰণে মুছলিম সকলক প্ৰাধান্য নিদি মুছলিম সকলৰ কাৰণে ভাল পইণ্ট একোৱে নাই মুছলিম সকলক প্ৰটেক্ট কৰিবৰ কাৰণে মুছলিমক ৰক্ষা কৰিবৰ কাৰণে মুছলিম সম্প্ৰদায়ক সংৰক্ষণ কৰিবৰ কাৰণে তাত একো পইণ্টেই নাই সেই কাৰণে তেওঁলোকে নেহৰু ৰিপৰ্ট ৰিজেক্ট কৰি আলী জিন্নাহৰ কি কৰিছিল 14টা পইণ্টক একচেপ্ট কৰিছিল আই হোপ তোমালোকে এই বস্তুখিনি বুজি পাই আছা মই ভাবো তোমালোকে এই বস্তুখিনি বুজি পাই আছা এতিয়া চোৱা যেতিয়া এই বস্তুটো হল আৰু ব্ৰিটিছে যেতিয়া নেহৰু ৰিপৰ্ট মানি নললে যে কাৰণ কৈছিল নে নাই যে নেহৰু ৰিপৰ্ট যদি মানি নলয় তেতিয়ালে আমি এটা নতুন মাস মুভমেন্ট আৰম্ভ কৰিম যাৰ ডিমান্ড হ'ব পূৰ্ণ স্বৰাজ তো লাহোৰ সেশন 1929 মানে লাহোৰত যেটো আইএনসিৰ সেশন হৈছিল ইন্ডিয়ান নেশনাল কংগ্ৰেছৰ যেটো সেশন হৈছিল লাহোৰত 1929 ত জোৰ প্ৰেসিডেন্ট আছিল জৱাহৰলাল নেহৰু জোৰ প্ৰেসিডেন্ট কোন আছিল জৱাহৰলাল নেহৰু ওয়াজ দা প্ৰেসিডেন্ট আৰু মেইন ডিমান্ড তাৰ কি আছিল চোৱা যেনেকুৱাকে কোৱা হৈছিল যে মেইন ডিমান্ড কি হ'ব পূৰ্ণ স্বৰাজ কি আছিল পূৰ্ণ স্বৰাজ যাক আমি কমপ্লিট ইন্ডিপেন্ডেন্স বুলি কওঁ তোমালোকে হয়তো এটা বস্তু গম পোৱা যে আমাৰ সংবিধানখন তো কমপ্লিট কেতিয়া হৈছিল কমপ্লিট তো আমাৰ সংবিধানখন হৈছিল 26th of November তোমালোকে পলিটিত পঢ়িবলৈ পাইছা 26 নৱেম্বৰ 1949 ত আমাৰ সংবিধানখন কমপ্লিট হৈছিল বাট আমাৰ সংবিধানখন এডপ্ট কৰা কেতিয়া গৈছিল বা ভাৰতীয়সকলে একচেপ্ট কেতিয়া কৰিছিল বা ভাৰতে we the people of India accepted our constitution ketia 26th of January 26 January 1950 1950 চনত এতিয়া তোমালোকে মোক কোৱা যে যদি 26 নৱেম্বৰত কমপ্লিট হৈছিলে দুমাহ কিয় ৰখিলে মিছামিছি যদি কমপ্লিট হৈছিল তেতিয়াই একচেপ্ট কৰি ল'ব লাগিছিল সংবিধান কাৰণ সংবিধান এখনটো আমাক বহুত ইম্পৰ্টেন্ট বহুত লাগতিয়াল হৈ আছিল বহুত জৰুৰত আছিল আমাৰ সংবিধান এখন সোনকালে বনাব লগাৰ কাৰণে তোমাৰ ইন্ডিয়ান যিবোৰ লিডাৰ্স আছিল জনে কনস্টিটিউয়েন্ট এসেম্বলিখনত যিমানবোৰ মেম্বাৰ আছিল সকলে দিন ৰাত একাকাৰ কৰিছিল 60খন দেশৰ বিভিন্ন বস্তু কালেক্ট কৰি বিভিন্ন ভাল পইণ্টবোৰ কালেক্ট কৰি সংবিধানৰ আমাৰ সংবিধানত সংযুক্ত কৰিছিল আৰু অলমোস্ট 3 বছৰ যদি আমি চাও 11 মাহ 18 দিন 2 বছৰ 11 মাহ 18 দিন লাগিছিল না নাই সো ইমান দিন বহুত দিন ৰাতি কষ্ট কৰাৰ ফলত এখন সংবিধান হৈছে তাৰ আকৌ 2 মাহ ৰখিছে কমপ্লিট হোৱাৰ পিছত কিয় ৰখিছিল জানা নাই কাৰণ শুনা এই যে আইএনসি সেশন হৈছিল 1929 ত যে আইএনসি সেশন হৈছিল লাহোৰত যাৰ প্ৰেসিডেন্ট আছিল জৱাহৰলাল নেহৰু সেই সেশনত তেওঁলোকে আইএনসি এটা ডিসিশন লৈছিল যে নেক্সট ইয়াৰৰ পৰা ফ্ৰম দা নেক্সট ইয়াৰ মানে কোন বছৰ
1929 এই সেশনটো হৈছিল নেক্সট ইয়াৰ মানে 1930 1930 চনৰ পৰা 26th of January 1930 পৰা 26th of January আমি পূৰ্ণ স্বৰাজ ডে মানে কমপ্লিট ইন্ডিপেন্ডেন্স ডে হিচাপে পালন কৰিম সম্পূৰ্ণ স্বাধীনতা দিৱস হিচাপে পালন কৰিম আৰু সেই মতে 1930 পৰা 1947 লৈ 1930 চনত যি 1929 ডিভিজন লোৱা গৈছিল যে নেক্সট ইয়াৰৰ পৰা মানে 1930 ৰ পৰা 26 জানুৱাৰীক আমি স্বাধীনতা দিৱস হিচাপে পালন কৰিম সম্পূৰ্ণ স্বাধীনতা দিৱস হিচাপে আৰু সেই মতে 1930 ৰ পৰা 1930 ৰ পৰা 1947 চনলৈ আমি ভাৰতীয়সকলে 26 জানুৱাৰীক কি হিচাপে পূৰ্ণ স্বৰাজ ডে বা কমপ্লিট ইন্ডিপেন্ডেন্স ডে হিচাপে সেলিব্ৰেট কৰি আহিলো কিন্তু 1947 ৰ 15 আগষ্ট তাৰিখে আমি অফিচিয়ালি স্বাধীনতা পালো আৰু তাৰ পিছত আমি 15 আগষ্টক স্বাধীনতা ডে হিচাপে বা ইন্ডিপেন্ডেন্স ডে হিচাপে পালন কৰো কিন্তু এই যে 17 বছৰ এই যে 17 বছৰ 18 বছৰ অলমোস্ট 17 বছৰ 18 বছৰ যে আমি 26 জানুৱাৰীটো স্বাধীনতা দিৱস হিচাপে পালন কৰি আহিলো তাৰতো কিবা এটা মেমৰি থাকিব লাগিব না নাই সো ইন দা মেমৰি অফ দিস আমি কি কৰিলো সংবিধানখন দুমাহ ৰখি কিনে আমি এডপ্ট বা একচেপ্ট কৰিলো যাৰ পিছত আমি সেই দিনটো ৰিপাব্লিক ডে বা গণতন্ত্ৰ দিৱস হিচাপে পালন কৰা আৰম্ভ কৰিলো আই হোপ তোমালোকে এই বস্তুখিনি আগতে গম পাইছিলা all parties decided to celebrate 26th of January as the Independence Day of India 1930-47 যাক আমি পূৰ্ণ স্বৰাজ ডে বুলি কওঁ to remember the Independence Day যিখিনি কথা কলো মই সেই বস্তুখিনি আছে যে এই যে 26 জানুৱাৰী 26th of January স্বাধীনতা দিৱস হিচাপে পালন কৰা গৈছিল এই বস্তুটো মনত ৰাখিবৰ কাৰণে ইন মেমৰি অফ দিস although Constitution was completed আমাৰ সংবিধানখন যদিও কমপ্লিট হৈছিল 26 নৱেম্বৰ 1949 ত ইয়াক এডপ্ট কৰা হৈছিল 26 জানুৱাৰী 1950 আৰু তাৰ পিছত 26th of January আমি কি দিৱস হিচাপে পালন কৰো ৰিপাব্লিক ডে বা গণতন্ত্ৰ দিৱস হিচাপে পালন কৰি আহিছো ঠিক আছে মোক এটা কথা কোৱাচোন তোমালোকে লাইক এটা কৰিলে তোমালোকৰ কি যায় মোক কোৱাচোন এটা লাইক কৰিব পাৰা লাইক নকৰা কিয় লাইক এটা কৰিলে উৎসাহ পাওঁ ন মই পৃথিৱী উল্টি গলে ক্লাছ কৰিম আহি কিনে মই পৃথিৱী উল্টি গলে মই উল্টা হৈ কিনে ক্লাছ কৰিম মই ক্লাছ কৰিম লাইক এটা কৰি দিয়া উৎসাহ পাম হয় না নহয় বেমাৰে ক্লাছ কৰি আছো ইমান দিনে ওকে লাহোৰ সেশন চোৱা what পূৰ্ণ স্বৰাজ ডিক্লেয়াৰ্ড মই এটা ফটো আনিব খুজিছিলো তাৰ পিছত এই বস্তুখিনি পালো তো লৈয়ে আহিলো ঠিক আছে ইয়াত এইখিনি বস্তু আছে মই জাস্ট ফটো এটা দিব খুজিছিলো তোমাক এই বস্তুখিনি আছে যিখিনি আমি ডিসাইড কৰিছিলো ঠিক আছে মানে ডিসাইড সৰি আমি ডিসকাস কৰিছিলো জিন্নাৰ 14টা পইণ্টৰ কথা আছে মই অলৰেডি অলপ কৈছিলো যে মেইন তাত কি আছিল মুসলিম যিখিনি পপুলেশন আছিল তেওঁলোকৰ হেজি মানে নট হেজি মানে তেওঁলোকৰ কালচাৰ হেৰিটেজ এইবোৰ প্ৰটেক্ট কৰা তো তাতেই আছিল আৰু মেইনলি মুসলিম ৰিপ্ৰেজেন্টেশন লাগে বিভিন্ন পৰ্যায় বিভিন্ন সেকশনত তোমাৰ প্ৰভিন্সিয়েল লেজিসলেচাৰ হৈ যাওক সেন্ট্ৰেল গভৰ্নমেন্ট হৈ যাওক তাত কি লাগে সেন্ট্ৰেল লেজিসলেচাৰ হৈ যাওক কি লাগে মুসলিম ৰিপ্ৰেজেন্টেশন লাগে হেইতে মেইন ডিমান্ড আছিল জিন্নাৰ যে 14টা পইণ্ট আছিল 9th March 1929 ত Jinnah, the leader of Muslim League, did not accept the Nehru report and drew up a list of 14 demands, which became the famous as 14 points of Jinnah Bully famous for. ঠিক আছে সিভিল ডিসঅবিডিয়েন্স মুভমেন্টৰ আৰম্ভণি চোৱা তাৰ আগতে মই তোমালোকক দুটামান বস্তু কৈ লওঁ মহাত্মা গান্ধীয়ে কি কৰিলে সিভিল ডিসঅবিডিয়েন্স মুভমেন্টৰ আগত মহাত্মা গান্ধীয়ে 11টা পইণ্ট দিলে কিমানটা পইণ্ট 11 পইণ্টছ যাক আমি 11 পইণ্টছ অফ গান্ধী বুলি কওঁ কি বুলি কও 11 পইণ্টছ অফ গান্ধী 1930 চন মানত মহাত্মা গান্ধীয়ে 11 পইণ্টছ দিলে ব্ৰিটিছক আৰু কলে যে এইকেইটা পইণ্ট আপোনালোকে এইকেইটা পইণ্ট মানিব লাগিব কোনে ব্ৰিটিছৰ সকলে এই পইণ্ট কেইটা মানিব লাগিব মহাত্মা গান্ধীৰে 11টা পইণ্ট কিমানটা পইণ্ট দিছিল 11টা তাৰ ভিতৰত যদি তোমালোকৰ গোটেইবোৰ মনত নাথাকে আমি গোটেইবোৰ ডিসকাস কৰিম কিন্তু গোটেইবোৰ যদি মনত নাথাকে কেইটামান পইণ্ট মনত ৰাখিবা ভেৰি ইম্পৰ্টেন্ট দ্যাট ইজ ৰিডাকশন অফ ল্যান্ড ৰেভিনিউ 50% কৰিব দিছিল ৰিডাকশন অফ ল্যান্ড ৰেভিনিউ reduction of land revenue 50% koribo disil land revenue next reduction of army expenses mane british e ki korisil jana janai nijor army bahut paisa uruaisil
মানে আৰ্মিৰ নামত বহুত টকা উৰাইছিল কোনে ব্ৰিটিছে আৰু সেই টকাবোৰ ক'ৰ পৰা আহিছিল অৰ্ডিনাৰী পিপলৰ পৰা আমি ইণ্ডিয়ান সিটিজেন্সৰ পৰা তেওঁলোকে এই টকাবোৰ পাইছিল টেক্সৰ জৰিয়তে ৰেভিনিউৰ জৰিয়তে ডিফাৰেন্ট সেক্টৰত তো আৰ্মি এক্সপেন্সত আৰ্মি এক্সপেন্স যদি কম কৰা যায় তেলে সেই বস্তুখিনি তাৰ ফলত আৰ্মি এক্সপেন্স যদি ব্ৰিটিছে কম কৰি দিয়ে তাৰ ফলত ৰেভিনিউ কম হ'ব নাই অবিয়াসলি হ'ব আৰ্মিত বহুত টকা খৰচ কৰিবৰ কাৰণে কি কৰিছিল বেছি বেছি ৰেভিনিউ কালেক্ট কৰিছিল কাৰ পৰা ইণ্ডিয়ান সিটিজেনৰ পৰা ফাৰ্মাৰ্স বোৰৰ পৰা ডিফাৰেন্ট বিজনেছমেনৰ পৰা তো এইবোৰ তেতিয়া কমিব যদি ব্ৰিটিছাৰ সকলে আৰ্মিৰ এক্সপেন্স কমাই দিয়ে সো ৰিডাকশন ইন আৰ্মি এক্সপেন্সেস ৰিডাকশন অফ আৰ্মি এক্সপেন্সেস এই পইণ্টটো দিছিল মহাত্মা গান্ধীয়ে 11টা পইণ্টৰ ভিতৰত তাৰ পিছত reduction of salt tax tar logote reduction of salt tax aru abolish monopoly of British in saltত monopoly ৰাখিছিল ব্ৰিটিছাৰ সকলে salt বেলেগক বনাবই দিয়া নাছিল salt import কৰিছিল বা ব্ৰিটিছাৰ সকল নিজে বনাইছিল বুজি পালা salt import কৰিছিল বা নিজে বনাইছিল ইণ্ডিয়ান সকল লাগিলে তুমি কোস্টেল এৰিয়াত থাকা তুমি salt বনাব নোৱাৰা তো monopoly নিজৰ হাতত monopoly কৰিছিল ব্ৰিটিছাৰ সকলে saltৰ ক্ষেত্ৰত তো এই monopoly বন্ধ কৰিব লাগে তাৰ লগতে saltত টেক্স কমাব লাগে তাৰ লগত আৰু এটা 4 নম্বৰত মনত ৰাখা ৰিলিজ অফ অল পলিটিক্যাল প্ৰিজনাৰ্স release of all political prisoners এই চাৰিটা মেইন আছিল 11টা পইণ্টত আমি 11টাই ডিসকাস কৰিম বাট এই চাৰিটা মেইন আছিল যিখিনি মই ফিল কৰো বা যিখিনি মই অলৰেডি গম পাইছো ইমান দিনৰ মূৰত মই গম পাও যে এই চাৰিটা মেইন আছিল এই চাৰিটা মেইন আছিল যাৰ কাৰণে পিছলৈ কি হ'ল এই মুভমেন্ট আৰম্ভ হৈ গল সিভিল ডিসঅবিডিয়েন্স মুভমেন্ট এই মুভমেন্টটো যেটো সিভিল ডিসঅবিডিয়েন্স মুভমেন্ট সেই মুভমেন্টটো আৰম্ভ হৈ গল সো এই মেইন চাৰিটা পইণ্ট তোমালোকে স্ক্ৰিনশ্বট মাৰি ৰাখিব পাৰা ইয়াৰ বিষয়ে আমি পঢ়িম তোমালোকে পাবা বাট দিস আৰ দা 4 পইণ্টস which is very important among these 11 points which was given by Mahatma Gandhi to the British to ei sarita point thik ase etia ami sawa civil disobedience movement Gandhi placed as an ultimatum on 31st of January 1930 11 points of administrative reforms and stated that if Lord Irwin accepted them there would be no need for hesitation to Gandhi tar pisot ki koisil 31st January 1930 er bhitorat শুনিলা 31st January 1930 er ভিতৰত মহাত্মা গান্ধীয়ে এই পইণ্ট কিটা দি একচেপ্ট কৰিব দিছিল ব্ৰিটিছক কাক লৰ্ড আৰবিনক কৈছিল যে যদি এই এডমিনিষ্ট্ৰেটিভ ৰিফৰ্মছ আনা এই কেইটা পইণ্ট মানি এই যিকিটা 11 পইণ্টছ আছে এই পইণ্টছ কিটা মানি যদি ব্ৰিটিছে বা লৰ্ড আৰবিনে যদি এডমিনিষ্ট্ৰেটিভ ৰিফৰ্মছ আনে ভাৰতত তেতিয়া হলে আমি এজিটেশন বন্ধ কৰিম বা আমি মুভমেন্ট নকৰো ঠিক আছে the important demands were as follows এই ডিমান্ড কেইটা 11 points the rupee sterling ratio should be reduced sterling মানে কি সেই সময়ত ব্ৰিটিছৰ যেটো কারেন্সি আছিল তো rupee sterling ratio যেটো মানে গ্যাপস আছিল এটো ৰিডিউস কৰিব লাগে কমাব লাগে ঠিক আছে 50% reduction in land revenue আমি অলৰেডি ডিসকাস কৰিলো abolition of the salt tax নোৱা কৰিব লাগে and government salt monopoly 50% কাট এই দুটা আছে ইয়াত পইণ্ট হা এটা 3 this is first second third and fourth 4 নম্বৰ এটো হ'ব পাস নম্বৰটো অলপ ভুল হৈছে এটো পাস abolition of salt tax and government salt monopoly এটো এটা পইণ্ট 50% cut in the military expenditure এটো এটা পইণ্ট ঠিক আছে মই কি কৈ আছো বুজি পাইছা this is first second abolition of the salt tax and government salt monopoly third ঠিক আছে 50% cut in the military expenses মই যে কলো army expenses reduce কৰিব লাগে reduction of army expenses এটো হ'ব কিমান নম্বৰ 1 2 3 4 নম্বৰ this is 5 নম্বৰ salary of the highest grade service should be reduced by half আৰু সদায় মনত ৰাখা আমি যেতিয়া 1857 ৰ ৰিভল্ট পঢ়িছিলো মই তোমালোকক কৈছিলো যিবোৰ হাই পজিশন আছে হাই যিবোৰ লেভেল অফ চাকৰি আছে সেইবোৰ ম্যাক্সিমাম ব্ৰিটিছাৰ সকলে পাইছিল ইণ্ডিয়ান সকলে হাই পোষ্ট পোৱা নাছিল যিমানেই চেষ্টা নকৰক কিয় আৰু সেই কাৰণে ব্ৰিটিছাৰ সকলে কি কৰিছিল যিবোৰ হাই পোষ্ট আছিল তাৰ স্যালাৰি বহুত বেছি কৰি ৰাখিছিল বাকি লোৱাৰ পজিশন আছিল মানে হাৱালদাৰ হৈ যাওক এনেকুৱা ধৰণৰ পজিশন বোৰ যিবোৰ তাত চাকৰি কৰিছিল ইণ্ডিয়ানছ বোৰে তাৰ তুলনাত একদম হাই লেভেলৰ চাকৰিত কিমাননো ডিফাৰেন্স থাকিব হয় না নহয়
বাট ব্ৰিটিছৰ সময়ত বহুত বেছি ডিফাৰেন্স আছিল সো মহাত্মা গান্ধীয়ে কৈছিল যে হাই গ্ৰেডৰ যিবোৰ সাৰ্ভিস আছে ন তাৰ স্যালাৰিবোৰ ৰিডিউস কৰ হাফ কৰি দিয়ক ইমান বেছি নালাগে হাফ কৰি দিয়ক দিস ইজ ফিফথ নাম্বাৰ পইণ্টছ অফ গান্ধী দেন 6 নম্বৰত কি আহিব চেঞ্জ আৰ্ম এক্ট এলাউইং সিটিজেন্স টু বিয়াৰ আৰ্ম সেই সময়ত এটা আৰ্ম এক্ট আছিল আৰ্মছ এক্ট যাৰ জৰিয়তে ব্ৰিটিছাৰসকলে মানা কৰিছিল প্ৰহিবিট কৰিছিল যে নৰ্মেল মানুহবোৰে ইণ্ডিয়ানছ বোৰে আৰ্মছ ৰাখিব নোৱাৰে আৰু মহাত্মা গান্ধীয়ে কৈছে যে আপোনালোকে কি কৰক আৰ্মছ এক্টটো অলপ চেঞ্জ কৰক আৰু ইণ্ডিয়ানছ বোৰক নৰ্মেল সিটিজেন্স বোৰক আৰ্মছ ৰাখিব দিয়ক কিহৰ কাৰণে সেল্ফ প্ৰটেকশ্যনৰ কাৰণে প্ৰটেকশ্যন ফৰ ইণ্ডিয়ান টেক্সটাইল ইণ্ডাষ্ট্ৰী যি আছিল ইণ্ডিয়াত সেইবোৰক প্ৰটেক্ট কৰিব লাগে ৰিজাৰ্ভেশ্যন অফ কোষ্টেল শিপিং ফৰ ইণ্ডিয়ানছ কোষ্টেল শিপিং ফৰ ইণ্ডিয়ানছৰ ৰিজাৰ্ভেশ্যন ৰাখিব লাগে ৰিলিজ অফ অল পলিটিকেল প্ৰিজনাৰ্ছ মেইনলি ৰাজগুৰু সুখদেৱ আৰু ভগত সিঙৰ কথা কৈছিল বাকিবোৰো আছিল বাৰু টোটেল প্ৰহিবিশ্যন অফ ইনটক্সিকেণ্ট একদম ইনটক্সিকেণ্ট নোহোৱা কৰি দিব লাগে টোটেল প্ৰহিবিশ্যন ইনটক্সিকেণ্ট যিবোৰ মাদক দ্ৰব্য টাইপ বস্তু আছে আউট ৰিফৰ্মছ ইন ক্ৰিমিনেল ইনভেষ্টিগেশ্যন ডিপাৰ্টমেণ্ট আৰু ক্ৰিমিনেল ইনভেষ্টিগেশ্যন ডিপাৰ্টমেণ্টৰ কাৰণে কিছুমান ৰিফৰ্মছ আনিব লাগে দিজ আৰ দ্য 11 পইণ্টছ ইয়াত 10টা আছে এই আগতে দুটা স্প্লিট কৰি দিলো মই 11টা সো দিজ আৰ দ্য 11 পইণ্টছ গিভেন বাই মহাত্মা গান্ধী টু দ্য ব্ৰিটিছ এইকেইটা 11টা পইণ্ট আছিল যেকেইটা মহাত্মা গান্ধীয়ে ব্ৰিটিছক দিছিল এতিয়া ব্ৰিটিছে তুমি ভাবা নেকি ব্ৰিটিছে মহাত্মা গান্ধীৰ কথা মানিব তুমি ভাবা ব্ৰিটিছে মহাত্মা গান্ধীৰ কথা নামানিব নামানিলে ব্ৰিটিছে মহাত্মা গান্ধীৰ কথা আৰু ব্ৰিটিছে মহাত্মা গান্ধীৰ কথা নামানিলে মহাত্মা গান্ধী কম বস্তু নাছিল মহাত্মা গান্ধী কম বস্তু আছিল নেকি এতিয়া চাবা কোন জাগিব জানানে নাই লিওনাৰ্ডো দা ৰাজবংশী চাবা আৰ্ট চোৱা 5 ছেকেণ্ডত ইণ্ডিয়া আঁকিছে বাকী ইণ্ডিয়া কি হৈছে মই নাজানো হ'লেও আঁকিছো এতিয়া চোৱা এইফালে গুজৰাটত তোমালোকে যদি যেতিয়া এনচিয়েন্ট ইণ্ডিয়া পঢ়িবা ইণ্ডাছ ভেলী চিভিলাইজেশ্যন পঢ়িবা ইণ্ডাছ ভেলী চিভিলাইজেশ্যনত তোমালোকে যেতিয়া পঢ়িবা এইফালে মই ইণ্ডাছ ভেলী চিভিলাইজেশ্যন গুচি গলো নেকি এতিয়া গুচি যাও একো নাই পটকে চোৱা এইফালে মাণ্ডা আছে হুইচ ইজ দা নৰ্দাৰ্ণমোষ্ট সাইড দেন দৈমাবাদ মাণ্ডা ক'ত আছে মাণ্ডা আছে চেনাব ৰিভাৰৰ পাৰত জম্মু কাশ্মীৰ দৈমাবাদ মহাৰাষ্ট্ৰত আছে গোদাবৰী নদীৰ পাৰত দৈমাবাদ নেক্সট এইফালে আছে সুটকাজেন্দৰ পাকিস্তান বেলুচিস্তান বৰ্ডাৰ দাস ৰিভাৰৰ পাৰত সুটকাজেন্দৰ আৰু এইফালে আছে হিন্দন নদীৰ পাৰত আলমগীৰপুৰ মেৰুত উত্তৰ প্ৰদেশ ঠিক আছে তো তুমি যদি ইণ্ডাছ ভেলী চিভিলাইজেশ্যন এনচিয়েন্ট ইণ্ডিয়াত পঢ়িবা প্ৰাচীন ভাৰতৰ ইতিহাসত তুমি গম পাবা এইফালে কি আছে এটা জায়গা আছে এইফালে এটা জায়গা আছে হেইটো হল লোথাল গুজৰাটত আছে লোথাল কুচ ডিস্ট্ৰিক্টৰ ফালে হয়নে নহয় কুচ ডিস্ট্ৰিক্টৰ ওচৰা-ওচৰি লোথাল এতিয়া যদি চোৱা এই লোথাল যে আছে লোথালৰ কাষতে আছে দাণ্ডি লোথালৰ কাষত কি আছে দাণ্ডি এতিয়া আমি আকৌ প্ৰাচীন ভাৰতৰ পৰা ঘূৰি আহো কলৈ প্ৰাচীন ভাৰতৰ পৰা ঘূৰি আহো আধুনিক ভাৰতলৈ তো ইয়াত আছে দাণ্ডি ইয়াত আছে সবৰমতী নদী এটা সময় এতিয়া চোৱা তুমি যদি সাৰ্চ কৰা মই নাজানো এতিয়া কি ওলাব বাট আজিৰ পৰা 1 বছৰ আগলৈকে ইণ্ডিয়াৰ মোষ্ট পলিউটেড ৰিভাৰ যদি চোৱা সবৰমতী নদী মোষ্ট পলিউটেড ৰিভাৰ সকলোতকৈ পলিউটেড ৰিভাৰ কি সবৰমতী ৰিভাৰ তো সবৰমতীৰ পাৰত সবৰমতী আশ্ৰম এতিয়া মহাত্মা গান্ধী এনেকুৱা নাছিল তো মহাত্মা গান্ধী এনেকুৱা নাছিল যে কেৱল ভাৰততেই আশ্ৰম খুলিছিল তোমালোকক মই কৈছিলো যোৱা ক্লাছত নে তাৰ আগত যে গান্ধী ডেঞ্জাৰ আছিল সাউথ আফ্ৰিকাতো টলষ্টয় আশ্ৰম খুলিছিল তো সবৰমতী আশ্ৰমৰ পৰা 78 জন ফলোৱাৰ লৈ 12 মাৰ্চৰ দিনা কিমান 12th of মাৰ্চ 12 মাৰ্চৰ দিনা 1930 যাত্ৰা আৰম্ভ কৰিলে মহাত্মা গান্ধী ইয়াৰ পৰা লাঠিডাল লৈ কিনে 78 জন ফলোৱাৰ লৈ কিনে 78 ফলোৱাৰ কিমান 78 ফলোৱাৰ আমাৰ ইনষ্টাগ্ৰামতে বেছি ফলোৱাৰ আছে এতিয়া তো 78 ফলোৱাৰ লৈ কিনে মহাত্মা গান্ধীয়ে লাঠিডাল লৈ যাত্ৰা আৰম্ভ কৰিলে ইয়াৰ পৰা কলৈকে দাণ্ডিলৈকে আৰু 24 দিন যাত্ৰা কৰিছিল কিমান দিন 24 দিন যাত্ৰা কৰি 5th of এপ্ৰিলৰ দিনা 5 এপ্ৰিলৰ দিনা কি আহি পলে 1930 দাণ্ডি আহি পলে এই দাণ্ডি জায়গাটো আহি পাইছে 240 মাইল 240 মাইলছ খোজকাঢ়ি আৰু কোৱা হয় মহাত্মা গান্ধীয়ে যিখন গাঁৱৰ মাজেৰে খোজকাঢ়ি এই গাঁওখনৰ গোটেই মানুহবোৰ মহাত্মা গান্ধীৰ পিছফালে একেলগে আমি গুচি যাই বুজি পালা গুচি গ'ল মহাত্মা গান্ধীৰ পিছফালে গুচি গ'ল ঠিক আছে তো 78 ফলোৱাৰ পিছফালে আছিল একেলগে যাত্ৰা আৰম্ভ কৰিছিল আৰু কোৱা হয় দাণ্ডি পোৱালৈকে মহাত্মা গান্ধীৰ পিছফালে 49000 ৰ বেছি ফলোৱাৰ আছিল বুলি কোৱা হয় ঠিক আছে ইয়াত আহি পালে 5th এপ্ৰিলৰ দিনা কাৰণ গান্ধীৰ পইণ্ট নামানিলে ন ব্ৰিটিছাৰ সকলে গান্ধীৰ পইণ্ট নামানিলে গান্ধীৰ মাথাটো বেয়া হৈ গ'ল গান্ধী কলে বলা আগবাঢ়ো আমি লাঠিডাল লৈ কিনে সবৰমতীৰ পৰা খোজ কাঢ়িলে 240 মাইল 24 দিন খোজ কাঢ়িলে একদিনত কিমানকে 24 মাইল কে হ'ব ন ভাগ কৰো যদি তো 24 মাইল কে 24 দিনত 10 মাইল কে
তো 24/240 মাইল খোজ কাঢ়ি কিনে 5th এপ্ৰিলৰ দিনা 1930 দাণ্ডি আহি পেলে পিছৰ ফালে 49,000 অলমোস্ট ফলোৱাৰ্স লৈ আহি ইয়াত সল্ট বনালে কি বনালে সল্ট এতিয়া চোৱা এটা ল আছিল যাক আমি সল্ট ল বুলি কওঁ আমি যে পঢ়ো যে গান্ধী ব্ৰেক দা সল্ট ল দাণ্ডি আহি পাই গান্ধী কি কৰিলে গান্ধী 5th এপ্ৰিলৰ দিনা ব্ৰেক দা সল্ট ল মানে কি সল্ট ল এটা আছিল যিটো লৰ মতে ইণ্ডিয়ান সকলৰ হাতত পাৱাৰ নাছিল বা ইণ্ডিয়ান সকলে নিজে সল্ট বনাব নোৱাৰে সল্ট কোনে বনাব অনলি ব্ৰিটিছৰ আৰু ব্ৰিটিছৰ পৰা ইম্পোৰ্ট হ'ব এটা এইটো এটা ল যে ইণ্ডিয়ান সকলে সল্ট বনাব নোৱাৰে গান্ধী যে সল্ট বনাই দিলে 5th এপ্ৰিলৰ দিনা দাণ্ডিত সল্ট বনাই দিলে কোনে গান্ধীয়ে নিমখ বনাই দিলে গান্ধীয়ে আৰু এই যে গান্ধী এজন ইণ্ডিয়ান গান্ধীয়ে যে নিমখ বনালে দিস ইজ দ্য ব্ৰেক অফ সল্ট ল কাৰণ সল্ট লৰ মতে ইণ্ডিয়ানছে বনাব নোৱাৰে গান্ধীয়ে বনাই দিলে ব্ৰেক অফ সল্ট ল তো হেইটোকে কয় আমি বেছিভাগ কনফিউজ বুজি নাপাওঁ এইটো সহজ বস্তু বুজি নাপাওঁ সো 5th এপ্ৰিলৰ দিনা যেতিয়া 1930 দাণ্ডি আহি পালে মহাত্মা গান্ধী আহি কি কৰিলে সেইদিনা সল্ট বনালে সো ব্ৰেক দা সল্ট ল হি ব্ৰেক দা সল্ট ল ঠিক আছে আৰু যিদিনা 5th এপ্ৰিলৰ দিনা তেখেতে সল্ট বনালে ব্ৰেক কৰিলে সল্ট ল 6th এপ্ৰিলৰ দিনা আৰম্ভ হৈ গল সল্ট সত্যাগ্ৰহ 6th এপ্ৰিলৰ দিনা আৰম্ভ হৈ গল সল্ট সত্যাগ্ৰহ যাক আমি সিভিল ডিসঅবিডিয়েন্স মুভমেন্ট বুলিও জানো সল্ট সত্যাগ্ৰহ আৰম্ভ হৈ গল 6th এপ্ৰিল 1930 ৰ পৰা সিভিল ডিসঅবিডিয়েন্স মুভমেন্টৰ আৰম্ভণি ঠিক আছে তো দিস ইজ দা গান্ধী হৈ গল ওকে ফাইন তো এতিয়া আমি আকৌ আমাৰ স্লাইডলৈ ঘূৰি আহো ইণ্ডিয়াখন বহুত ডেঞ্জাৰ আছিল ন কি ইণ্ডিয়া একচুয়াল বাৰু এটা চোৱা এই কোনফালে গুচি গল Okay, Dandi March. On 12th of March 1930, Gandhi started the historic march from his Sabarmati ashram with 78 followers. 12 March dina 12 March March April 12 March no. After a 24 days long march, he symbolically broke the salt law at the Dandi on 5th April 1930. Salt law break kori dile 5 April 1930. The breaking of the salt law formally inaugurated the civil disobedience movement যেটো আমি অলরেডি ডিসকাস কৰিলো দেখিছা ইয়াত যেটাকে মই আগতে বুজাই দিও পঢ়িবই নালাগে বুজি পালে মনত থাকি যাব বেছি ইজি কে soon the defiance of salt law started all over the country in Tamil Nadu আৰু সোৱা গান্ধীয়ে যে salt law ব্ৰেক কৰিছিল এটা গান্ধীক তো সাপোর্ট কৰিব লাগিব আমি গম পাও না নাই যে সিভিল ডিসঅবিডিয়েন্স মুভমেন্ট গোটে ভাৰতত চলিছিল কেনেকে চলিছিল জানা নাই গান্ধীয়ে সল্ট ল ব্ৰেক কৰিলে গান্ধীৰ সাপোর্টত বেলেগ লিডার্স বৰেও বেলেগ জায়গাত ইন্ডিয়াৰ বেলেগ জায়গাত কি কৰিলে সল্ট ল ব্ৰেক কৰিলে ফৰ এক্সাম্পল চি ৰাজাগোপালাচাৰী তামিলনাডুত চক্ৰৱৰ্তী ৰাজাগোপালাচাৰীয়ে কি কৰিলে সল্ট মাৰ্চ আৰম্ভ কৰিলে যেনেকুৱাকে মহাত্মা গান্ধীয়ে কৰিছিল সবৰমতিৰ পৰা দাণ্ডিলৈকে চি ৰাজাগোপালাচাৰীয়ে তামিলনাডুত কি কৰিলে সল্ট মাৰ্চ আৰম্ভ কৰিলে ত্ৰিচিনোপলিৰ পৰা বেদাৰণ্যমলৈকে আৰু বেদাৰণ্যমত গৈ কি কৰিলে তাঞ্জোৰ পোষ্টত গৈ সল্ট ল ব্ৰেক কৰিলে তেখেতেও মানে নিজে সল্ট বনালে সল্ট ল ব্ৰেক হৈ গল তেনেকুৱাকে কে কেলাপ্পান মালাবৰত কোন কে কেলাপ্পান তেখেতে হিৰো অফ দা ভাইকম সত্যাগ্ৰহ ভেৰি ইম্পৰ্টেন্ট ভাইকম সত্যাগ্ৰহ জানানে নাই তোমালোকে ভাইকম সত্যাগ্ৰহ যদি নাজানা ভাইকম সত্যাগ্ৰহ তোমালোকৰ হোমৱৰ্ক হয় এইটো চাই লবা ভাইকম সত্যাগ্ৰহৰ বিষয়ে চাই লবা ভাইকম সত্যাগ্ৰহ তো হিৰো অফ দা ভাইকম সত্যাগ্ৰহ কে কেলাপ্পানে কি কৰিলে ৱাক ফ্ৰম কেলিকাট টু পায়ানুৰ কেলিকাটৰ পৰা কলৈ পায়ানুৰলৈ টু ব্ৰেক দা সল্ট ল কেলিকাটৰ পৰা পায়ানুৰলৈ গলে আৰু তাত গৈ কিনে সল্ট ল ব্ৰেক কৰিলে as a consequence of the salt satyagraha আৰু এই salt satyagrahৰ result হিচাপে the Indian National Congress was declared illegal by the colonial rulers in April আৰু এই যে salt law break কৰিলে ব্ৰিটিছৰ কাৰণে এইটো ক্ৰাইম আৰু ব্ৰিটিছে কি কৰিলে যে আজিৰ পৰা ইণ্ডিয়ান নেশনাল কংগ্ৰেছ ইলিগেল ব্ৰিটিছে কি ঘোষণা কৰিলে ইণ্ডিয়ান নেশনাল কংগ্ৰেছ আজিৰ পৰা ইলিগেল খাতিৰ কৰিব নেকি কোনোবাই নকৰো কিয় কৰিম তহঁতে ইলিগেল কৰিছ তহঁতৰ কথা আমি নাভাবো না ইলিগেল বুলি বুজি পালা তো ইণ্ডিয়ানসকলৰ সেই কথা Indian National Congress was declared illegal by the colonial rulers in April 1930. April 1930 চনত ব্ৰিটিছৰ সকলে ডিক্লেয়াৰ কৰিলে যে আজিৰ পৰা ইণ্ডিয়ান নেশনাল কংগ্ৰেছ ইলিগেল আমি মানিম নেকি আমি নামানো আমি কিয় মান yes Daisy very good এই কোৱেশ্চনটো আহিছিল লহদৰ বৰুৱা ওকে বুজি পালানে নাই ওকে দাণ্ডি মাৰ্চ आजादी का अमृत महोत्सव पर लैसे এখন তোমাৰ হ্যাঁ দাণ্ডি মার্চ এই সোয়া মহাত্মা গান্ধীক দেখিছা না নাই খতরনাক বস্তু আছিল বুঝি বলা 12 মার্চ 1930 স্টার্ট দাণ্ডি
কংগ্ৰেচুলেশ্যন দিছে ইয়াত কিবা কানি কাহিনী লিখিছে এইটো চল সত্যাগ্ৰহ হৈছিল অমুকৰ দিনা দাণ্ডি মাৰ্চ মিলিয়নছ অফ ইণ্ডিয়ানছ চিভিল এগেইনষ্ট দ্য সল্ট লজ বাই মিলিয়ন অফ ইণ্ডিয়ানছে জইন কৰিছিল ৰিমেম্বাৰ ইমেন্স কন্ট্ৰিবিউশন চাই লবা এবাৰ এনেও দেখা নাই চাগে তোমালোকে দেখি আছে নে নাজানো মই বাট যি কি নহওক কিয় কি কোৱা ডন ফাৰ্ষ্ট ৰাউণ্ড টেবল কনফাৰেন্স এতিয়া আহিল আচল কাহিনী ইয়াত কি হ'ল চোৱা এতিয়া আহিল আচল কাহিনীটো কি যে এক সেকেন্ড ৰবা তোমালোকৰ এক সেকেন্ড নহয় সৰি 1 মিনিট লোৱা ঠিক আছে 1 মিনিট লোৱা মই 1 মিনিটত আহি আছো মোৰ অলপ পাৰো যদি গৰম পানী অলপ লৈ 1 মিনিট যোৱা যদি সময় আছে তোমালোকৰ হাতত যদি সময় আছে 1 মিনিট যদি ৰৈ দিয়া আহি আকৌ আমি আৰম্ভ কৰিম আমাৰ কাহিনী ঠিক আছে আমি আমাৰ কাহিনী আৰম্ভ কৰিম মোক 1 মিনিট সময় দিয়া ৰন মই চাম তোমালোকৰ কোন গলা এক মিনিট নহলেই 1 মিনিট হল নেকি বাৰু নহলে 1 মিনিট ধন্যবাদ 1 মিনিট নহলেই আছা ন আছা দেখোন সাংঘাতিক মানুহ দেখোন তোমালোক বাৰু এতিয়া এতিয়া আমি আহো ষ্টৰীলৈকে আকৌ আহুনে নাই ষ্টৰীলৈকে তো কি হ'ল জানে নাই সেই সময়ত ব্ৰিটিছাৰ সকলে ভাবিলে যে ইণ্ডিয়ান সকলক পঠোৱা যাওক সিভিল ডিসঅবিডিয়েন্স মুভমেন্টটো কেনসেল কৰা যাওক এটা সিভিল ডিসঅবিডিয়েন্স মুভমেন্ট আকৌ এটা মাস মুভমেন্ট আৰম্ভ হ'ল কিমান আৰু ব্ৰিটিছে দমন কৰিব অতিষ্ঠ হৈ গৈছে ব্ৰিটিছসকল মুভমেন্ট দমন কৰোতে তো ব্ৰিটিছাৰ সকলে ভাবিলে যে সিভিল ডিসঅবিডিয়েন্স মুভমেন্ট বন্ধ কৰিব লাগে এটা সিভিল ডিসঅবিডিয়েন্স মুভমেন্ট বন্ধ কৰিবৰ কাৰণে কি কৰিব লাগিব পটাব লাগিব কাক পটাব লাগিব ইণ্ডিয়ান লিডাৰ্ছবোৰক তো প্ৰথমবাৰৰ কাৰণে ব্ৰিটিছে কি কৰিলে ইণ্ডিয়ান লিডাৰ্ছবোৰক বহুত সন্মান সহকাৰে ব্ৰিটিছক লণ্ডনত নিমন্ত্ৰণী জনালে যে আহক আপোনালোকৰ গোটেইবোৰ লিডাৰ্ছ বেলেগ বেলেগ পাৰ্টিৰ লিডাৰ্ছবোৰ আহক আহি লণ্ডনত আমি একেলগে মিলিত হওঁ আৰু ঘুৰণীয়া টেবুলত আমি বহি কিনে কথা পাতো যে ভাৰতখনক আমি কেনেদৰে আগবঢ়াব পাৰো সেইমতে ডিফাৰেন্ট পাৰ্টি ইণ্ডিয়াৰ যিমানবোৰ মেজৰ পাৰ্টি আছিল মাইনৰ পাৰ্টি আছিল সকলো পাৰ্টিৰে মেক্সিমাম মানুহকে মাতিলে ব্ৰিটিছাৰ সকলে যে আহক আমি ডিসকাস কৰো কি কৰিব লাগে ক'ত ঘুৰণীয়া মেল যাক আমি কি বুলি কওঁ ৰাউণ্ড টেবল কনফাৰেন্স বুলি কওঁ কি বুলি কওঁ ৰাউণ্ড টেবল কনফাৰেন্স মানে কি অসমীয়াত ঘুৰণীয়া মেল কিমানখন ঘুৰণীয়া মেল হৈছিল কিমানখন ৰাউণ্ড টেবল কনফাৰেন্স হৈছিল 3খন ঘুৰণীয়া মেল হৈছিল প্ৰথম ঘুৰণীয়া মেল the first RTC প্ৰথম ঘুৰণীয়া মেল হৈছিল 1930 second RTC হৈছিল second ঘুৰণীয়া মেল হৈছিল 1931 third RTC হৈছিল third ঘুৰণীয়া মেল হৈছিল 1932 এতিয়া কথাটো শুনা যে প্ৰথম ঘুৰণীয়া মেলত যেতিয়া মাতিলে তেতিয়া কি হ'ল জানেনে নাই obviously কংগ্ৰেছে মানা কৰি দিলে কাৰণ গান্ধীৰ 11টা পইণ্ট মানা নাই গান্ধীৰ 11টা পইণ্ট মানিছিল নেকি বাৰু গান্ধীৰ 11টা পইণ্ট মানা নাছিল ঠিক আছে গান্ধীৰ 11টা পইণ্ট মানা নাছিল আৰু সেই কাৰণে আইএনসি নাযাও বুলি কৈ দিলে আইএনসি গান্ধীয়ে ক'লে যে আমি একচেপ্ট নকৰো আমি নাযাও আমি নাই উই আৰ আউট কোনে ক'লে আইএনসি ক'লে কাৰণ গান্ধীৰ শুনা লৰ্ড আৰউইন আৰু ব্ৰিটিছ গভৰ্ণমেণ্টে গান্ধীৰ যে 11টা পইণ্ট আছিল এইটো মানিছিল নেকি নাই মানা সিভিল ডিসঅবিডিয়েন্স মুভমেন্ট আৰম্ভ হ'ল সল্ট সত্যাগ্ৰহ আৰম্ভ হ'ল তাৰ পিছত যেতিয়া ব্ৰিটিছে মাতিলে ৰাউণ্ড টেবল কনফাৰেন্স বা ঘুৰণীয়া মেলত অংশগ্ৰহণ কৰিবৰ কাৰণে আইএনসি পাৰ্টিসিপেট কৰিবৰ কাৰণে আইএনসি যাব নেকি আইএনসি নাযায় তো মহাত্মা গান্ধী মানা কৰি দিলে তেতিয়া ব্ৰিটিছে ক'লে যে দৰকাৰ নাই তহত নাহিলে কি নচলিব নেকি আইএনসি কি ক'লে লৰ্ড আৰউইনে ব্ৰিটিছে ক'লে সৰি আইএনসি কোৱা নাই ব্ৰিটিছে ক'লে লৰ্ড আৰউইনে ব্ৰিটিছে ক'লে যে তহত নাহিলে যদি আইএনসি নাহিবি
হে আমি খাতিৰ কৰি আছো নেকি নাহিলে নাই আমি এনে কথা পাতিম বাকিবোৰ যাব নহয় তো সেই মৰ্মে কি হল প্ৰথম ৰাউণ্ড টেবুল কনফাৰেন্সত প্ৰথম ঘূৰণীয়া মেলত আইএনসি নগল তো কোন কোন কৈছিল যদি আমি চাও হিন্দু মহাসভা কৈছিল কোন কৈছিল ধন হিন্দু মহাসভা কৈছিল কোন কোন কৈছিল হিন্দু মহাসভা কৈছিল দেন সৰি হিন্দু মহাসভা কৈছিল দেন মুসলিম লীগ গৈছিল আৰু ডিপ্ৰেছড সেকশনৰ পৰা গৈছিল কাটুই বৰ জ্বালা দি আছে কিমান দিনৰ পৰা মোৰ বেমাৰ চোৱা যেতিয়া যিদিনা ফাৰ্ষ্ট ক্লাছ কৰিছিলো সিদিনা বেমাৰ নাছিল সিদিনাই বেমাৰটো লাগ দিছিল মানে ৰাতি মই বতাহত গলো বাইক লৈ কিনে সিদিনা তোমালোকে দেখিছিলা মই একত মানে হুদা শাৰ্টটো পিন্ধিছিলো গৰম অনুভৱ কৰি আছিলো তো মই ভাবিছিলো ঠাণ্ডা নালাগে যে বাইক লৈ গলো তেতিয়া ঠাণ্ডা লাগিল আৰু সিদিনাৰ পিছৰ পৰাই জ্বৰ আজি 7 নম্বৰ ক্লাছ চলি আছে বেমাৰে সাইড দিয়া নাই হে এটা সাইডে মুসলিম লীগ গৈছিল আৰু ডিপ্ৰেছ সেকশন গৈছিল ডিপ্ৰেছ সেকশন তো এইবোৰক লিড কৰিছিল কোনে চোৱা যদি আমি চাও হিন্দু মহাসভাক লিড কৰিছিল এম আৰ জায়াকাৰ কোন আছিল এম আৰ জায়াকাৰ হিন্দু মহাসভা এস্টাব্লিশ হৈছিল হয়না হিন্দু মহাসভা বুলি আৰম্ভণিতে এস্টাব্লিশ হোৱা নাছিল হিন্দু মহাসভা আৰম্ভণিৰ নাম আছিল পাঞ্জাব হিন্দু মহাসভা which was established in 1909 আৰু সেই পাঞ্জাব হিন্দু মহাসভাকে 1915 চনত হিন্দু মহাসভা কৰি দিয়া গল কি কৰি দিয়া গল হিন্দু মহাসভা কৰি দিয়া গল তো হিন্দু মহাসভাৰ পৰা কোন কৈছিল এম আৰ জায়াকাৰ আৰু কোন কৈছিল আৰু কৈছিল এম এস মুঞ্জি MOONJE মুঞ্জি ঠিক আছে মুসলিম লীগৰ পৰা কোন কৈছিল মুসলিম লীগৰ সাইডৰ পৰা কৈছিল আগা খান আৰু তাৰ পিছত জিন্নাহ মোহাম্মদ আলী জিন্নাহ এটসেট্ৰা নেক্সট ডিপ্ৰেছ সেকশনৰ পৰা কোন কৈছিল বি আৰ আম্বেদকাৰ ঠিক আছে তো এলোক গৈছিল এটো স্ক্ৰিনশ্বট মাৰি লোৱাচোন পিছত আছে নে নাই নাজানো মই স্ক্ৰিনশ্বট মাৰি লোৱা চিনি পাই আছা নে নাই চিনি পাই আছা ন স্ক্ৰিনশ্বট এটা মাৰি লোৱা ধন পিছলৈ পাবা নে নাই নাজানো মই পাছলৈকে গণিম 5 সেকেন্ড 1 2 3 4 5 ললা ওকে তো হিন্দু মহাসভাৰ পৰা গৈছিল এম আৰ জায়াকাৰ এম এস মুঞ্জি মুসলিম লীগৰ পৰা আগা খান গৈছিল দেন মোহাম্মদ আলী জিন্নাহ এটসেট্ৰা নেক্সট যদি চাও ডিপ্ৰেছ সেকশনৰ পৰা বি আৰ আম্বেদকাৰ বি আৰ আম্বেদকাৰ ইজ দ্য অনলি ওয়ান who participated in all 3 round table conferences একমাত্ৰ যদি ওটা কোন একমাত্ৰ আছিল জনে গোটেই কেইখন রাউন্ড টেবল কনফারেন্স গোটেইখন ঘূৰণীয়া মেলত অংশগ্ৰহণ কৰিছিল আম্বেদকাৰ is the first law minister of independent India হয় না মৌলানা আবুল কালাম আজাদ first education minister বল্লভ সিং first defense minister home minister সর্দার বল্লভভাই পেটেল prime minister জৱাহৰলাল নেহৰু first independent India হয় না বহুত বস্তু কৈ দিলো একেলগে দেখিছা কিমান এটা পইণ্ট একেলগে ধাৰাসাৰ নলেজ দি আছো আমি হ্যাঁ সো ডিপ্ৰেছ বি আৰ আম্বেদকাৰ গৈছিল ঠিক আছে এই বস্তুখিনি আই হোপ তোমালোকে স্ক্ৰিনশ্বট মাৰি ললা এতিয়া কথাটো হল কি ইয়াত আইএনসি নাছিল আৰু আইএনসি নাছিল কাৰণে কি হল গম পাইছানে নাই তেওঁলোকৰ মাজত মতানৈক্য হল হৈ কিনে প্ৰথম ৰাউণ্ড টেবল কনফাৰেন্স কি হৈ গল ফেইল হৈ গল প্ৰথম ৰাউণ্ড টেবল কনফাৰেন্স কি হৈ গল ফেইল হৈ গল ফাৰ্স্ট ৰাউণ্ড টেবল কনফাৰেন্স কি হল ফেইল হল আৰু যেতিয়া প্ৰথম ৰাউণ্ড টেবল কনফাৰেন্স ফেইল হৈ গল ব্ৰিটিছাৰ সকলে অনুভৱ কৰিলে যে হসা যদি হে আইএনসি নহয় যদি আইএনসি পাৰ্টিসিপেট নকৰে তেতিয়ালে লাভ নাই এতিয়া তেওঁলোকে বুজি পালে আইএনসিৰ কিটো ভ্যালু আইএনসিৰ ভ্যালুটো বুজি পালে কোনে ব্ৰিটিছে ভাবিলে নাই আইএনসিক মাতিবই লাগিব যি কোনো প্ৰকাৰে আইএনসিক লাগিবই লাগিব ৰাউণ্ড টেবল কনফাৰেন্সত ইয়াৰ আগলৈকে কি কৈ আছিল না যদি নাহিবি আমি খাতিৰ কৰি আছো হয় না নহয় এতিয়া তেওঁলোকে ফিল কৰিলে না আইএনসিক তো লাগিব যদি আইএনসিক মনাবৰ কাৰণে কাক মনাব লাগিব আমাৰ বাবু গান্ধী হয় না নহয় বাবু গান্ধীক মনাব লাগিব তো বাবু গান্ধীক মনাবৰ কাৰণে বাবু গান্ধী 11টা পইণ্ট দিছিল যিকিটা নামানৰ কাৰণে সিভিল ডিসঅবিডিয়েন্স মুভমেন্ট আৰম্ভ হৈছিল হে 11টা পইণ্টত কিবা অলপ তো কথা পাতিব লাগিব নহলে বাবু গান্ধী কি কৰিব কথা নাপাতে কিয় পাতিব সিভিল ডিসঅবিডিয়েন্স মুভমেন্ট আৰম্ভ কৰি দিছে তো লৰ্ড আৰউইনে কি কৰিলে মহাত্মা গান্ধী লৈ ৰিকুৱেষ্ট কৰিলে মহাত্মা গান্ধীক যে আহক স্যাৰ আমি কথা পাতো আপোনাৰ যি পইণ্ট আছে মোৰ আগত ৰাখক আমি ডিসকাস কৰো আমি তাৰ কিবা এটা সলিউশন উলিয়াম আৰু সেই মতেই মহাত্মা গান্ধী আহিল সেইখনত মিটিংখনত যিখন আৰবিনৰ লগত হৈছিল সেই মিটিংখনকে কোৱা হয় গান্ধী আৰবিন টেক্ট
after the failure of first round table conference. প্ৰথম ঘূৰণীয়া মেল যেতিয়া ফেইল হৈছিল আৰবিনে মাতিলে গান্ধীক আহক কিবা এটা কথা হতো কাৰণ গম পাইছিল যদি আইএনসি নাথাকে লাভ নাই ঘূৰণীয়া মেল কৰি তো মাতিলে আৰু তাৰ পিছত দুয়োৰ মাজত সাইন হল গান্ধী আৰু ইনফ্যাক্ট যাৰ বিষয়ে আমি পঢ়িম ঠিক আছে এইখিনি স্ক্ৰিনশ্বট মাৰি লৈছিল ফাইন ওকে ফাৰ্স্ট ৰাউণ্ড টেবল কনফাৰেন্স প্লেস এখন চালনি यस প্লেস কোড হৈছিল লণ্ডনত কেতিয়া 12 নৱেম্বৰ 1930 চন আৰএছ আৰু না সেই সময়ত যদি আমি কোন আছিল বুলি হুদু যে ব্ৰিটিছৰ ফালৰ পৰা কোন আছিল ব্ৰিটিছৰ সেই সময়ৰ প্ৰাইম মিনিষ্টাৰ আছিল ৰামছে মেকডোনাল্ড কোন আছিল ৰামছে মেকডোনাল্ড আৰএছ মেকডোনাল্ড প্ৰাইম মিনিষ্টাৰ আছিল সেই সময়ৰ ব্ৰিটিছৰ সকলৰ আৰু ব্ৰিটিছক লিড কৰিছিল কোনে ৰামছে মেকডোনাল্ডে লিড কৰিছিল সো আৰএছ মেকডোনাল্ড প্ৰাইম মিনিষ্টাৰ ফ্ৰম ব্ৰিটিছ লিড দ্য কনফাৰেন্স other representatives are Muslim League Hindu Mahasabha Sikh liberal etc already আমি ডিসকাস কৰিলো INC decide not to participate INC কলে যে না আমি পার্টিসিপেট নকৰো যা জি কৰা কৰি থা Indian representative Ambedkar Muhammad Ali Jinnah KT Paul VS Srinivasan Shastri Muhammad Jafrullah Khan তো আমি অলরেডি ডিসকাস কৰিলো ইয়াত স্ক্রিনশট মাৰি লৈছা তোমালোকে ঠিক আছে তো এইখিনি হৈ গল এতিয়া চোৱা দিস ইজ দা ঘূৰণীয়া মেল তোমালোকে যদি দেখি আছে নাই দেখি আছে ন এইটো এনেকুৱাকে গোল এফালৰ পৰা আকৌ এনেকুৱাকে গোল এফালৰ পৰা আকৌ এনেকুৱাকে গোল তো দেখিছা তো ঘূৰণীয়া মেল দিস ইজ দা ঘূৰণীয়া মেল সেইকাৰণে আমি ৰাউণ্ড টেবল কনফাৰেন্স বুলি কওঁ ঘূৰণীয়া মেল ওকে নেক্সট যদি চাও এফেক্ট কি আছিল চোৱা প্ৰথম ৰাউণ্ড টেবল কনফাৰেন্সৰ কি এফেক্ট আছিল ফাৰ্স্ট ৰাউণ্ড টেবল কনফাৰেন্স লাষ্টেড till 19th January 1931 কেতিয়ালে চলিছিল 19 জানুৱাৰী 1931 চনলৈ চলিছিল this conference was regarded as a failure failure হিচাপে রিগার্ড করা গল ব্রিটিশ গভর্নমেন্ট আন্ডারস্টুড ব্রিটিশ গভর্নমেন্ট তার পিছত বুঝি পালে দ্য ইম্পর্টেন্ট অফ আইএনসি এর কি ইম্পর্টেন্ট টু মেক এনি ডিসিশন অন ইন্ডিয়াস পলিটিক্যাল ফিউচার ভারতের রাজনৈতিক ভবিষ্যতক লৈ যদি কিবা ডিসিশন লব লগা হয় তেতিয়ালে ইন্ডিয়ান ন্যাশনাল কংগ্রেসৰ কি ইম্পর্টেন্স এইটো বস্তু বুঝি পালে ব্রিটিছৰ সকলে যেতিয়া প্ৰথম ঘূৰণীয়া মেল ফেইল হল মই আশা কৰো তোমালোকে বুজি পালা মেইন পারপাস অফ দ্য কনফারেন্স মেইন পারপাস কি আছিল চোৱা এই যে প্ৰথম ৰাউণ্ড টেবল কনফাৰেন্স পাতিছিল ব্ৰিটিছৰ সকলে ইয়াৰ মেইন এইম কি আছিল মেইন পারপাস কি আছিল টু ডিসকাস এবাউট দ্য সাইমন কমিশনৰ বিষয়ে ডিসকাস কৰা যে সাইমন কমিশনক আপোনালোকে কিয় সাপোর্ট নকৰে ইন্ডিয়ান সকল আপোনালোকে কিয় মই ধৰা আৰএছ মেকডোনাল্ড কিয় আপোনালোকে সাপোর্ট নকৰে সাইমন কমিশন ইমান ভাল বস্তু কিয় চেঞ্জ কৰিব লাগিব নেকি কওক না চেঞ্জ কৰি সেকেন্ড টু স্টপ দ্য সিভিল ডিসঅনেন্স প্ৰবলেম আপোনালোকে এই সিডিএম বন্ধ কৰি দিয়ক না সিডিএম কাম নাই কি কৰিব সিডিএম এদি আমাক হৰুৱাব পাৰিব নেকি ইন্ডিয়ানস পাব নেকি না পায় বন্ধ কৰি দিয়ক মই ধৰা আৰএছ মেকডোনাল্ড তো দিস ইজ দ্য মেইন ইন্টেনশন অফ ব্রিটিশ মেইন পারপাস অফ দিস কনফারেন্স ডিসকাস অ্যাবাউট সাইমন কমিশন স্টপ দ্য সিভিল ডিসঅনেন্স প্রবলেম কিন্তু কি হল সাকসেস হৈছিল নেকি নাই ইট ওয়াজ রিগার্ডেড এজ এ ফেইলার তাৰ পিছত বুজি পালে যে আইএনসি লাগিব ঠিক আছে এতিয়া আইল গান্ধী আৰু ইম্প্যাক্ট মই তোমালোকক কৈছিলো যে কি হল কলে যে গান্ধী কলে আহক আমি কথা পাতো আপোনাৰ কি ডিসিশন আছে তো Gandhi and others Indians were released from jail ঠিক আছে এতিয়া মই তোমালোকক এইখিনি বুজাই তো গান্ধী আৰু ইম্প্যাক্ট গান্ধী আৰু ইম্প্যাক্ট লর্ড আরবিনে মাতিলে মহাত্মা গান্ধীক বলে আহক আমি কি কৰো আমি কথা পাতো আপোনাৰ কি এগ্ৰতা পাই দিছিল ককচোন মোক একবাৰ শুনো তাৰ পিছত আমি ডিসিশন লম কোনে কলে আরবিনে কলে আপোনাৰ কি পয়েন্ট আছিল আপুনি মোক কওক ঠিক আছে মই ভাবি চাম আমি ডিসকাস কৰিম তো আহিল গান্ধী আৰু আৰবিনৰ মাজত কি হল গান্ধী আৰবিন পেক্ট সাইন হল বা গান্ধী আৰবিন পেক্ট হল 1931 এতিয়া চোৱা গান্ধী আৰবিন পেক্টত মহাত্মা গান্ধীয়ে কি কৈছিল চোৱা মহাত্মা গান্ধীৰ 11টা পইণ্ট তোমালোকে মনত আছে নে নাই মই 4টা পইণ্ট তোমালোকক লিখি দিছিলো যে মোস্ট ইম্পৰ্টেন্ট 4টা পইণ্ট তোমালোকৰ মনত আছে নে নাই লিখি দিছিলো যে ইণ্ডিয়াখন যদি আমি চাও দিস ইজ ইণ্ডিয়ান পেনিনসুলা হয় নহয় এখন ইণ্ডিয়ান পেনিনসুলা সো এইখিনি হল ইণ্ডিয়ান পেনিনসুলা দিস ইজ দা কোস্টাল এরিয়া এইখিনি কোস্টাল এরিয়া ইয়াৰ পৰা যদি আমি চাও এইখিনি হল কোস্টাল এরিয়া ইণ্ডিয়াৰ কিমান আছে ইয়াৰ ডিসটেন্স হোৱাট ইজ দা লেন্থ অফ দিস কোস্টাল এরিয়া
এইখিনি কোস্টেল এৰিয়াৰ লেন্থ কিমান হয় ইণ্ডিয়াৰ জিওগ্ৰাফি পঢ়িছা নে নাই 6100 কিলোমিটাৰ জানা নে নাজানা excluding island 6100 kilometer including island 7516 right right 7516 kilometer okay তো excluding island কিমান হ'ব 6100 kilometer তো এই coastal area খিনিৰ কথা মনত ৰাখিবা এতিয়া চোৱা গান্ধী আৰু ইনটেক্টত মহাত্মা গান্ধীয়ে কি পইণ্ট দিছিল কেইটামান পইণ্ট মনত ৰাখা যেনেকুৱাকে ধৰি লোৱা যে ৰিডাকশন অফ ল্যান্ড টেক্সেস কৈছিল ঠিক আছে আমি 50% নকৰিলেও কিবা এটা পাৰ্চেন্ট ল্যান্ড টেক্স ৰিডিউস কৰি দিম আৰ্মিনে কলে মহাত্মা গান্ধী কৈছে ঠিক আছে বাৰু মই মানতি সেকেন্ড ধৰি ধৰা যে আৰ্মি এক্সপেন্সেস ঠিক আছে আৰ্মি এক্সপেন্সেস মানি লম কিছু পাৰ্চনলৈকে মহাত্মা গান্ধী কলে ঠিক আছে মই মানতি থাৰ্ডত কলে যে সল্ট ল বুজি পালা যে ভাৰতীয়সকলক সল্ট বনাব অধিকাৰ দিব লাগে গান্ধী কৈছিল নাই যে ভাৰতীয়সকলেও সল্ট বনাব পাৰিব লাগে গান্ধীৰ 11 পইণ্টত আছিল নাই যে মনোপলি নোৱা কৰা গভৰ্ণমেণ্টৰ তো ভাৰতীয়সকলক সল্ট বনাব অধিকাৰ দিব লাগে গান্ধীয়ে কৈছিল আৰবিনে কৈছে ঠিক আছে আপোনাৰ কথা মানিছো মই আপোনাৰ ইণ্ডিয়ান সকলক সল্ট বনাব অধিকাৰ দিম কিন্তু only the people who lived in the coastal area of India ইণ্ডিয়াৰ কোস্টেল এৰিয়াত যিমানবোৰ মানুহ থাকিব কি কৈছো মই সাগৰৰ পাৰত কোস্টেল এৰিয়া মানে কি সাগৰৰ পাৰত ন সাগৰৰ পাৰত যিমানবোৰ মানুহ থাকিব সেইখিনি মানুহে সল্ট বনাব পাৰিব বা নিমখ বনাব পাৰিব সেইখিনি মানুহে কি কৰিব পাৰিব নিমখ বনাব পাৰিব আৰু তাত আকৌ এটা কিন্তু আছে আৰবিনে কৈছিল ঠিক আছে ইণ্ডিয়াৰ মানুহে নিমখ বনাব পাৰিব কিন্তু সেইখিনি মানুহে নিমখ বনাব পাৰিব যিখিনি মানুহ কোস্টেল এৰিয়াত থাকে আৰু এটা কিন্তু আছে কিন্তু সেইখিনি মানুহে যদিও নিমখ বনাব পাৰিব তেওঁলোকে নিজৰ কনজাম্পচনৰ কাৰণে বা নিজৰ ইউজৰ কাৰণে বনাব পাৰিব তেওঁলোকে সেই সল্টখিনি বেচিব নোৱাৰে ইণ্ডিয়ানছ বেলেগৰ তাত বেচিব নোৱাৰে নিজৰ ইউজৰ কাৰণে নিমখ বনাও কোনখিনি মানুহে কোস্টেল এৰিয়াত বসবাস কৰা মানুহখিনিয়ে তেওঁলোকে ইউজ কৰক কিন্তু তেওঁলোকে সেই নিমখ নিজে যে নিমখ বনাইছে সেইখিনি নিমখ তেওঁলোকে বাহিৰত সেল কৰিব নোৱাৰে বিজনেছ কৰিব নোৱাৰে নিজৰ ইউজৰ কাৰণে বনাও মহাত্মা গান্ধীয়ে অলপ মাথাটো খুজাই কলে উপায় নাই হ'ব দিয়ক আৰু কি কৰিম নাই মামতকে কানা আমাই ভাল তো ঠিক আছে নেক্সট আৰু কি কলে আৰু এটা আছিল ন ৰিলিজ অফ অল পলিটিক্যাল প্ৰিজনাৰ্স যদি তোমালোকৰ মন আছে ৰিলিজ অফ অল পলিটিক্যাল প্ৰিজনাৰ্স গোটেইবোৰ পলিটিক্যাল প্ৰিজনাৰ্সক ৰিলিজ কৰি দিয়ক আৰবিনে কলে ঠিক আছে ৰিলিজ কৰিম except those who were indulged in the violent activity আমি সেইবোৰকে ৰিলিজ কৰিম ঠিক আছে আমি পলিটিক্যাল প্ৰিজনাৰ্সবোৰক ৰিলিজ কৰিম কিন্তু আমি সেই সকলক নকৰো except those who are indulged or involved in the violent activity যিবোৰ violent activity জড়িত হৈ আছে তেওঁলোকৰ বাহিৰে আমি সকলোকে ৰিলিজ কৰিম এতিয়া কাৰ কথা কৈছে ভগত সিং ৰাজগুৰু সুখদেৱক যে মাৰিছিল গুলিয়াই মনত আছে নে নাই সো এই বস্তুখিনি মহাত্মা গান্ধীয়েও ঠিক আছে হ'ব দিয়ক আৰু তেওঁলোকে আৰবিনে কৈছিল ঠিক আছে তেতিয়ালে আপুনি এটা কাম কৰক সিডিএম বন্ধ কৰি দিয়ক সিডিএম বন্ধ কৰক আৰু আপুনি সেকেন্ড ৰাউন্ড টেবল কনফাৰেন্সত জয়েন হৈ যাওক বা আইএনসি পাৰ্টিসিপেট কৰিব দিয়ক বা আইএনসি হৈ আপুনি দ্বিতীয় ঘৰণীয়া মেলত অংশগ্ৰহণ কৰক মহাত্মা গান্ধীয়ে ক'লে ঠিক আছে হ'ব দিয়ক হ'ব হৈ গ'ল আইএনসি আহি গ'ল দ্বিতীয় ৰাউন্ড টেবল কনফাৰেন্সত বুজি পালা আইএনসি ক'ত আহি গ'ল দ্বিতীয় ৰাউন্ড টেবল কনফাৰেন্স Gandhi and other Indians were released from jail and Indians are allowed to make salt for domestic use. ঠিক আছে প্লেস কোড হৈছিল লন্ডন ইন 1931 কাৰ কাগজত মহাত্মা গান্ধী ৰিপ্ৰেজেন্টেটিভ অফ আইএনসি আৰু লৰ্ড আৰউইন ভাইসৰয় অফ ইণ্ডিয়া ব্ৰিটিছ গভৰ্ণমেণ্ট ৰিকুৱেষ্টেড গান্ধী ৰিকুৱেষ্ট কৰিছিল টু ষ্টপ দা সিডিএম সিভিল ডিsobedience মুভমেন্ট এণ্ড জইন দা সেকেন্ড ৰাউন্ড টেবল কনফাৰেন্স আৰু কি কৰক দ্বিতীয় ঘৰণীয়া মেলত অংশগ্ৰহণ কৰক আইএনসিৰ সাইডৰ পৰা গান্ধীজি পুট দা কণ্ডিশন অফ ৰিলিজিং অল দা ইণ্ডিয়ানছ who are arrested and allowed Indians to make salt for domestic use. Gandhi put কৰিছিল condition to যে ৰিলিজ কৰক গোটেই ইণ্ডিয়ানছ সকলক ঠিক আছে who are arrested and allowed the Indians to make salt for domestic use এটোটো বাৰু 11 পইণ্টতে আছে all the revolutionaries are released except those who indulged in the violence activity during movement as like Bhagat Singh, Sukhdev and Rajguru etc. যিখিনি মই কলো সেইখিনি বস্তুৱে আছে দল যিখিনি আমি ডিসকাস কৰিছিলো সেইখিনি বস্তুৱেই আছে বলিন পছতীয়া পাত খুন্দি পানীৰ লগত বইল কৰি থাকো অকলে কোনে পছতীয়া পাত বিচৰি যাবা দিনটো ক্লাস কৰি থাকতে যায়
অফলাইন অনলাইন ক্লাস কৰি থাকতে যায় তাৰ যিখিনি সময় পাও সেইখিনি তোমালোকৰ কাৰণে টেষ্ট পেপাৰ বনোৱা তোমালোকৰ মেইনছৰ কপি চেক কৰা এইটো কৰা হেতু কৰা পছতিয়া পাত পাম পাম বাৰু বিচাৰিলে কিন্তু সময় নাপাও ন ধন্যবাদ বাৰু বলিন ওকে বস্তুখিনি বুজি পালা তোমালোকে সো গান্ধী আৰউইন পেক্ট আৰউইনক চোৱা কেনে দেখিছাচোন আৰউইন স্টাইল গান্ধী দেখা নাই বেলেগ হ্যান্ডসাম আছিল আর এইবিলাক আরউইন সারউইন পাত্তা নাপায় মানে ধন চোৱা ওকে সো সেকেন্ড রাউন্ড টেবল কনফারেন্স আৰু কোৱা মতে কাম কথা মতে কাম সেকেন্ড রাউন্ড টেবল কনফারেন্সত কোন আহি গল এইবাৰ আহি গল আইএনসি সেকেন্ড রাউন্ড টেবল কনফারেন্সত কোন আহিল ধন এইবাৰ আহিল সেকেন্ড রাউন্ড টেবল কনফারেন্সত আইএনসি কোন আহিল আইএনসি দই কোনে পার্টিসিপেট কৰিলে মহাত্মা গান্ধীয়ে পার্টিসিপেট কৰিলে সৰোজনী নাইডুও পার্টিসিপেট কৰিছিল বাট সৰোজনী নাইডু কাক ৰিপ্ৰেজেন্ট কৰিছিল the women section of Indiaৰ women section of represent কৰিছিল ঠিক আছে ওকে সোৱা প্লেস কৰিছিল লন্ডন 1931 ত ৰিপ্ৰেজেন্টেটিভ কৰিছিল ব্ৰিটিছৰ ফালৰ পৰা আৰএছ মেকডোনাল্ড প্ৰাইম মিনিষ্টাৰ আইএনসিৰ ফালৰ পৰা মহাত্মা গান্ধী ডিপ্ৰেছ সেকশনৰ পৰা বিআৰ আম্বেদকাৰ আছিল তাৰ লগতে যদি সোৱা যে women সেকশনৰ পৰা কোন আছিল সৰোজনী নাইডু women সেকশনৰ পৰা সৰোজনী নাইডু আছিল ঠিক আছে মুসলিম লীগৰ সাইডৰ পৰা কোন আছিল মুসলিম লীগৰ সাইডৰ পৰা ইকবাল আছিল মোহাম্মদ ইকবাল ঠিক আছে লিবারেলৰ সাইডৰ পৰা টিবি সাপ্ৰু ক্যাপিটালিষ্টৰ সাইডৰ পৰা জিডি বিৰলা ঠিক আছে লিবারেলৰ সাইডৰ পৰা টিবি সাপ্ৰু কৰ পৰা আছিল টিবি সাপ্ৰু আছিল লিবারেলৰ সাইডৰ পৰা টিবি সাপ্ৰু লিবারেলৰ সাইডৰ পৰা টিবি সাপ্ৰু পাৰ্টিসিপেট কৰিছিল সাপ্ৰু ক্যাপিটালিষ্টৰ সাইডৰ পৰা জি বিৰলা সো এলোকে পাৰ্টিসিপেট কৰিছিল সেকেন্ড ৰাউন্ড টেবল কনফারেন্স বা দ্বিতীয় ঘুৰণীয়া মেলত ঠিক আছে জি বিৰলা টু প্ৰপোজাল অফ ৰামছে মেকডোনাল্ডে এই দ্বিতীয় ঘুৰণীয়া মেলত কি প্ৰপোজাল দিছিল চোৱা কমান্ড ৰিপ্ৰেজেন্টেটিভ ইট ইজ কমিউনেল ৰিপ্ৰেজেন্টেটিভ হিন্দু আৰু মুসলিম চুজ দিয়াৰ সেপাৰেট ইলেক্টৰত ইয়াতে লাগিল কানা আইএনসি মাৰিব নেকি তোমালোকে যদি জানাই আইএনসি না মানে কিয় দিব লাগে কমিউনেল ৰিপ্ৰেজেন্টেটিভ দিলে আৰএছ মেকডোনাল্ডে যে হিন্দু আৰু মুসলিমে নিজৰ সেপাৰেট লিডাৰ চুজ কৰিব separate electorate Indians will be not given any kind of political and economic support from the Britishers আৰু ইন্ডিয়ান সকলক একো ৰাজনৈতিক আৰু অৰ্থনৈতিক সাপোৰ্ট দিয়া নহব ব্ৰিটিছৰ ফালৰ পৰা আইএনসি কলে হয় নেকি নালাগে যা কেনসেল ফেইলাৰ আইএনসি কলে নালাগে যা ফেইলাৰ Gandhi did not agree with the proposal और second round table conference was also considered to be a failure. Second round table conference हो गया पानी में गोल गई सुआ भाई टू Gandhi Lucas third round table conference same took place in London 1932 INC Labour Party যে আছিল ব্রিটিছৰ ফালৰ পৰা Labour Party আৰু INC পাৰ্টিসিপেট নকৰিলে British Indians were represented by Aga Khan represent কৰিলে this conference was also regarded as a failure এখনো failure হ'ল যদি হুদে INC কোনখন INC কোনখন round table conference of অংশগ্ৰহণ কৰিছিল only second বুজিল না ফার্স্ট না থার্ড বুজি পালাই বস্তু কি লন বুজি পালে নাই বুজি পাইছা বুজি পাইছ নে নাই তোমালোকৰ কমেন্ট বোৰ মোৰ দৰে নাহে নেকি বাৰু আহি আছে মাজে মাজে বুজি পাইছা এই শুনা থাৰ্ড ৰাউন্ড টেবল কনফাৰেন্সৰ কাৰণ আছে মই কিয় সাপোৰ্ট নকলে মই কব পাৰো কিছু চোৱা মই এইটো আগতে দিব লাগিছিল এইটো আমি আহিম ইয়ালৈ তাৰ আগতে এইটো চোৱা মই এইটো আগতে দিব লাগিছিল আমি ইয়ালৈ আহিম দন চোৱা এইটো চোৱা থাৰ্ড ৰাউন্ড কনফাৰেন্স কিবা কানি আছে ইয়াত বাদ দিয়া নৱেম্বৰত হৈছিল এটা চোৱা পুনা পেক্টৰ বিষয়ে চোৱা ইয়াত আকৌ এটা টুইষ্ট আহিছে টুইষ্ট মানে ইয়াত আকৌ এটা কাহিনী ঘটিল কি কাহিনী চোৱা পুনা পেক্ট 1932 16 আগষ্ট 1932 চনত 16 আগষ্ট 1932 চনত সেই সময়ৰ প্ৰাইম মিনিষ্টাৰ ৰামছে মেকডোনাল্ডে এটা ডিসিশন ললে এনাউন্স কৰিলে ব্ৰিটিছ পাৰ্লিয়ামেন্টৰ ফালৰ পৰা এটা প্ৰপোজাল দিলে যে মাইনৰিটি ৰিপ্ৰেজেন্টেশন ভাৰতত কৰা যাওক মানে যিমানবোৰ কমিউনিটি আছে ভাৰতত ফৰ এক্সাম্পল শিখ আছে
মুছলিম সকল আছে, বেলেগ বেলেগ সৰু সৰু হিন্দুৰ মাজতে বিভিন্ন কমিউনিটি আছে, ডিপ্ৰেছ ক্লাছ আছে, এই গোটেইবোৰৰ কাৰণে বেলেগ বেলেগ ইলেক্টৰেটছ। ইয়াৰ আগতে মুছলিমে কেৱল সেপাৰেট ইলেক্টৰেট খুজি আছিল, তাতেই গান্ধীজীৰ মাথাটো বেয়া হৈ আছিল বা আইএনচিৰ মাথা বেয়া হৈ আছিল। এতিয়া আকৌ আৰ.এছ. মেকডনাল্ডে ক'লে যে নাই, বেলেগ বেলেগ কমিউনিটিৰ মাজতো সেপাৰেট ইলেক্টৰেট, বুজি পালা, বেলেগ বেলেগ ইলেক্টৰেট, ডিপ্ৰেছ সকলৰ ক্লাছৰ কাৰণে বেলেগ ইলেক্টৰেট। এই যে ফাৰ্ষ্ট আৰু সেকেন্ড আইএনচি ফাৰ্ষ্ট আৰু সেকেন্ড ঘূৰণীয়া মেল ৰাউণ্ড টেবল কনফাৰেন্স, তাতে এই বস্তুটো উত্থাপন কৰিছিল কোনে? বি.আৰ. আম্বেদকাৰ। আৰু সেইমতে আৰ.এছ. মেকডনাল্ডে কি ক'লে যে এটা কাম কৰা যাওক, যাক কমিউনেল এৱাৰ্ড বুলি কোৱা যায়, মাইনৰিটি ৰিপ্ৰেজেন্টেশন বুলি কৈছে, যাক কমিউনেল এৱাৰ্ড বুলি কোৱা যায়, লিখা আছে ইয়াত কমিউনেল এৱাৰ্ড, মানে যিবোৰ কমিউনিটি আছে সেই কমিউনিটিবোৰৰো সেপাৰেট ইলেক্টৰেট, মানে শিখসকলৰ সেপাৰেট ইলেক্টৰেট, ডিপ্ৰেছ ক্লাছসকলৰ সেপাৰেট ইলেক্টৰেট। মুছলিম লীগে সেপাৰেট ইলেক্টৰেট খুজোতেই মাথাটো বেয়া হৈছিল আইএনচি আৰু মহাত্মা গান্ধী। এতিয়া আকৌ যদি তাৰ ভিতৰত হিন্দুসকলৰ মাজতো ডিপ্ৰেছক বেলেগকে সেপাৰেট ইলেক্টৰেট লাগে, ইহঁতক বেলেগকে লাগে, আৰু মাথাটো বেয়া হৈ গ'ল। এইবাৰ মহাত্মা গান্ধীয়ে ক'লে নাই, নহ'ব, এইবোৰ এনেকে থাকিলে নহ'ব। তো 16 আগষ্টত আৰ.এছ. মেকডনাল্ডে এই ডিচিশনটো এনাউন্স কৰিছিল। দুদিন পিছত 18 আগষ্টৰ দিনা প্ৰথমটো মহাত্মা গান্ধীয়ে চিঠি লিখিলে আৰ.এছ. মেকডনাল্ডলৈ যে এইবোৰ কি কৰি আছে, বন্ধ কৰক এইবোৰ, চিঠি লিখিলে, পঠাই দিলে, একো উত্তৰ নাই। উত্তৰ নোহোৱাৰ কাৰণে মহাত্মা গান্ধীৰ আৰু খং উঠিল। মহাত্মা গান্ধী ভাবিলে নাই, এনেকে নহ'ব, মই এতিয়া আচল অস্ত্ৰ ওলাম নিজৰ। কি অস্ত্ৰ? ফাষ্ট টিল ডেথ, তেতিয়ালৈ ভোক মাৰি, যেতিয়ালৈ ভাত নাখাওঁ, যেতিয়ালৈ মোৰ মৃত্যু নহয়। আৰু এই বস্তুটো কেতিয়া আৰম্ভ হ'ল? যেতিয়া ইয়াৰ একো উত্তৰ নাহিল। কোনখনত? চিঠিখনৰ। মহাত্মা গান্ধী যিখন চিঠি লিখিছিল, এটা কি হৈছে, known as the award reserved as number of the seats in the provincial legislature lower house only. According to this award, Muslim, Christian, Anglo-Indians, Europeans and Sikh voters would elect their candidate by voting in the separate communal electorate. বুজি পালা যিখিনি বস্তু মই ক'লো। তো মহাত্মা গান্ধীৰ মাথাটো বেয়া হৈ গ'ল। মহাত্মা গান্ধীয়ে কি কৰিলে? 18 আগষ্টৰ দিনা চিঠি লিখিলে মিনিষ্টাৰলৈ, প্ৰাইম মিনিষ্টাৰলৈ। আৰু যেতিয়া তাৰ প্ৰত্যুত্তৰ নাহিল, 20 ছেপ্টেম্বৰৰ দিনা, কেতিয়া? 20 ছেপ্টেম্বৰৰ দিনা 1932 আৰম্ভ কৰিলে। কি আৰম্ভ কৰিলে চোৱা? ফাৰ্ষ্ট আনটু ডেথ, তেতিয়ালে ভাত নাখাওঁ, যেতিয়ালে মোৰ মৃত্যু নহয়, অস্ত্ৰ আৰম্ভ কৰি দিছিল। তাৰপিছত চোৱা, the 20th September was observed as a day of fasting and prayer, temples, wells, etc. were thrown open to the depressed class all over the country. আৰু তেওঁলোকেও গম পাইছিল আইএনচিয়ে যে এই কাৰণে হৈছে কাৰণ ডিপ্ৰেছ ক্লাছ বিলাকক সেই সময়ত ইণ্ডিয়ানছ না হিন্দুসকলৰ মাজতো ভাগ আছিল নে নাই? Vedic period তোমালোকে পঢ়িবলৈ পাবা। According to Rig Veda, in the 10th chapter of the Rig Veda, 10th mandala, there is a description of Purusha Sukta, and in Purusha Sukta there is a description of the 4 varnas, that is Brahman, Kshatriya, Vaishya and Shudra. এতিয়া কথাটো হ'ল যে সেই বস্তুখিনি লাহে লাহে আহি আছে, এতিয়াও আছিল, সেই সময়খিনিতো আছিল, যদিও ইমান এটা নাছিল, তথাপিও আছিল। ব্ৰাহ্মণসকলে নিজকে বহুত ওপৰত বুলি ভাবিছিল। তো এই বস্তুবোৰৰ কাৰণে ডিপ্ৰেছ ক্লাছবোৰক কি কৰিছিল? একদম সৰু নজৰেৰে চাইছিল বাকি হাই ক্লাছ ইণ্ডিয়া মানে হিন্দুবোৰে। তো যেতিয়া এই 20 তাৰিখে যেতিয়া এই ডিচিশনটো ল'লে, তাৰপিছত আৰু এটা ডিচিশন লোৱা গ'ল যে ৱেলছ, টেম্পলছ, প্ৰেয়াৰ হলছ এইবিলাক অপেন কৰি দিয়া গ'ল। তাৰ কাৰণে ডিপ্ৰেছ ক্লাছৰ কাৰণে অল অভাৰ দ্য কাণ্ট্ৰি। পণ্ডিত মদন মোহন মালৱীয় summoned a conference of various castes and political parties including Dr. B.R. Ambedkar to sort out the issue. আৰু এই ইস্যুটো যিটো ইস্যু নোহোৱা কৰিবৰ কাৰণে পণ্ডিত মদন মোহন মালৱীয় এজ এ মেডিয়েটৰ হিচাপে বিভিন্ন কাষ্টৰ মানুহক আৰু পলিটিকেল পাৰ্টিজ বিলাকক মাতিলে, য'ত B.R. আম্বেদকাৰ, মহাত্মা গান্ধী এইসকলক মাতিলে আৰু তেওঁলোকৰ মাজত মিটিং কৰালে। অন 25th of September, 6 দিন ফাষ্ট হোৱাৰ পিছত তেওঁলোক এখন এগ্ৰিমেণ্টত আহিল। পুনাত এখন এগ্ৰিমেণ্ট হ'ল B.R. আম্বেদকাৰ আৰু মহাত্মা গান্ধীৰ মাজত, known as পুনা পেক্ট। পুনা পেক্ট তাৰ মাজত গান্ধী আৰু আম্বেদকাৰৰ মাজত with the following terms, আৰু তাত কিছুমান টাৰ্মছ আছিল। কি কি টাৰ্মছ আছিল চোৱা? টাৰ্মছ কি আছিল? The principle of the joint and common electorate was accepted for all Hindu. মানে হিন্দুসকলৰ মাজতে যেনেকুৱাকে আৰ.এছ. মেকডনাল্ডে কৈছিল কমিউনেল এৱাৰ্ডত যে ডিপ্ৰেছ ক্লাছৰ বেলেগ, শিখসকলৰ বেলেগ, এইটোৰ বেলেগ, বেলেগ, বুজি পালা? এইটো কেনচেল কৰি কি কৰা গ'ল? হিন্দুসকলৰ মাজত কাৰণে, গোটেই হিন্দুৰ কাৰণে জইন আৰু কমন ইলেক্টৰেট। আৰু আৰ.এছ. মেকডনাল্ডে কি প্ৰপ'জ কৰিছিল যে প্ৰভিন্সিয়েল লেজিসলেচাৰত ডিপ্ৰেছ ক্লাছৰ কাৰণে 71টা সিট ৰিজাৰ্ভ থাকিব। ডিপ্ৰেছ ক্লাছৰ কাৰণে প্ৰভিন্সিয়েল লেজিসলেচাৰত 71টা সিট ৰিজাৰ্ভ থাকিব। কাৰ মতে? কমিউনেল এৱাৰ্ডৰ মতে, এই যে আৰ.এছ. মেকডনাল্ডে দিছিল 16 আগষ্টত 1932। তো এই বস্তুটো মহাত্মা গান্ধীয়ে
কথা পাতি পাতি কিমানলৈ আনিলে 48টা সিট বি আৰ আম্বেদকৰে বান্ধি ললে so 48 seats in different provincial legislature were reserved for the depressed classes in place of 71 as provided in the communal award 18% 18% of the seat in the central legislature were reserved for the depressed class central legislature of 18% seat reserved থাকিব adequate representation would be given to the depressed class in the civil service আৰু civil services examination বা civil services সিটতো adequate representation দিয়া যাব depressed class of তাৰ পৰাই আহিছিল ৰিজাৰ্ভেশন আমি যে আটা ভাৰি দেখো ৰিজাৰ্ভেশন তোমালোকে ভাবিছা ৰিজাৰ্ভেশন যদি নহলে হয় ন এই যদি ৰিজাৰ্ভেশন নহলে হয় এক্সট্ৰা সেপাৰেট বেলেগ হেৰিয়ে হৈ গলে হয় বুজি পালা ৰিজাৰ্ভেশন হয়তো ভালে হৈছে কিবা এটা ৰিজাৰ্ভেশন হৈছে নহলে তো এনেকুৱা হলে হয় বলে যে ধৰি লোৱা যে নলবাৰীত ইমান ম্যাক্সিমাম দলিত আছে দলিতৰ পৰাই চাকৰি হ'ব জেনেৰেল বাদ দিয়া যায় তো তেনেকুৱা হলে যদি ৰিজাৰ্ভেশন নাথাকিলে হয় ঠিক আছে না নাই ৰিজাৰ্ভেশন যত বি আৰ আম্বেদকাৰ ইমান জানা শুনা মানুহ এজন তেওঁ এইখিনি বস্তু মানি লৈছে মানে ভাল মানিছে ভাল হৈছে আৰু যে কি নহওক এতিয়াতো বাৰু ৰিজাৰ্ভেশনৰ মই তাত মাজত নাযাওঁ ৰিজাৰ্ভেশনটো এতিয়া ভাল নে বেয়া অবভিয়াছলি ৰিজাৰ্ভেশনৰ জাগাত বেলেগ আছে হ্যাঁ ইনকামৰ ওপৰত বেস কৰি কেনে দিব পাৰে এইবোৰত নাযাওঁ বাট এই বস্তুখিনি ঠিক আছে adequate representation would be given to a depressed class in the civil এতিয়া চোৱা এই বস্তুখিনি হোৱাৰ পিছত এটো হৈছিল কেতিয়া আগষ্ট মাহত হৈছিল না নাই মহাত্মা গান্ধীৰ মাথাটোত বেয়া হৈ আছিল নাই যে মই চিঠি লিখিলো 18 তাৰিখে কাক আৰএছ মেকডনাল্ডক বলে কমিউনিটি এৱাৰ্ডৰ ওপৰত ভাবিছা উত্তৰে নিদিলে তাৰছত নিজেই কিবা এটা কৰি বি আৰ আম্বেদকাৰৰ লগত কথা পাতি নিজে কিবা এটা ডিসিশন ললো আৰএছ মেকডনাল্ডে উত্তৰে নিদিলে খং উঠি আছিল সেইকাৰণে আমি পাৰ্টিসিপেট নকৰো যা ক'ত থাৰ্ড ৰাউণ্ড টেবল কনফাৰেন্স এটো পিছত হৈছিল নৱেম্বৰত হৈছিল ন 17 নৱেম্বৰ 1932 এটো দেৰিকে হৈছিল থাৰ্ড ৰাউণ্ড টেবল কনফাৰেন্স পুনা বেক্টৰ পিছত হৈছিল তো পুনা বেক্টৰ নাই মাথাটো বেয়া হৈছে কাৰ মহাত্মা গান্ধী নকৰো যা পাৰ্টিসিপেট নকৰিলে বুজি পালা ওকে বুজি পালা নাই ডন নেক্সট ওয়ান কংগ্ৰেছ মিনিষ্টাৰ ৰেজিগনেশ্যন ইন 1939 1939 আৰম্ভ হৈ গল যুদ্ধ দ্বিতীয় বিশ্বযুদ্ধ 1939 কি আৰম্ভ হৈ গল দ্বিতীয় বিশ্বযুদ্ধ আৰম্ভ হৈ গল 1939 কি আৰম্ভ হ'ল ডন দ্বিতীয় বিশ্বযুদ্ধ ওকে 1939 আৰম্ভ হৈ গল দ্বিতীয় বিশ্বযুদ্ধ এটা আছিল এক্সিস পাৱাৰত কোন কোন আছিল জাৰ্মানী ইটালী জাপান অষ্ট্ৰিয়া হাংগৰী বুলগেৰিয়া আৰু এলাইড পাৱাৰত আছিল ব্ৰিটেইন ফ্ৰান্স ইউএছএ ৰাছিয়া এতিয়া চোৱা এইফালে যদি আমি চাও জাৰ্মানী ইটালী জাপান অষ্ট্ৰিয়া হাংগৰী বুলগেৰিয়া আৰু এটা আছে ব্ৰিটেইন ফ্ৰান্স ইউএছএ ৰাছিয়া এতিয়া চোৱা ডিউৰিং দ্য সেকেন্ড ওয়ার্ল্ড ওয়ার যেনেকুৱাকে প্ৰথম বিশ্বযুদ্ধত উইদাউট দ্য প্ৰায়ৰ পাৰমিশন অফ দ্য ইণ্ডিয়ান লিডাৰ্স ব্ৰিটিছাৰ সকলে সোলজাৰবোৰ লৈ গৈছিল ইণ্ডিয়ান সোলজাৰসকল যুদ্ধ কৰিবৰ কাৰণে দ্বিতীয় বিশ্বযুদ্ধ সেই সেম বস্তুটোৱে কৰিলে ব্ৰিটিছাৰ সকলে সৈন্যসকল লৈ যাব খুজিছিল ইণ্ডিয়াৰ সৈন্যসকল বা লৈ গৈছিল ব্ৰিটিছৰ হৈ যুদ্ধ কৰিবৰ কাৰণে দ্বিতীয় বিশ্বযুদ্ধ এতিয়া কথাটো হ'ল যে এই বস্তুটোৰ কাৰণে ইণ্ডিয়ান আইএনসি অপোজ কৰিলে বা ইণ্ডিয়ান লিডাৰ্স বোৰে ইণ্ডিয়ান পলিটিক্যাল পাৰ্টিছৰ যিবোৰ লিডাৰ আছিল তেওঁলোকে অপোজ কৰিলে during the time of the second world war viceroy lord linlithgow declared india to be a belligerent মানে কি part of the war in the second world war without counseling the indian people ভাৰতীয় লিডাৰ্স বা ভাৰতীয় মানুহবোৰক নুহুদাকে সেই সময়ৰ ভাইসৰয় লৰ্ড লিনলিথগোৱে কি ডিক্লেয়াৰ কৰিলে যে ইণ্ডিয়া was also a part of the second world war কাৰ সাইডৰ পৰা ব্ৰিটিছৰ সাইডৰ পৰা ভাৰত পাৰ্ট হ'ব বা বেলিগেৰেন্ট বুলি কৈছে পাৰ্ট অফ দা war কাৰ সাইডৰ পৰা ব্ৰিটিছৰ সাইডৰ পৰা দ্বিতীয় বিশ্বযুদ্ধ কাক সুধিছে কাকো সুধা নাই এই বস্তুটোৰ কাৰণে আইএনসি যিমানবোৰ লিডাৰ আছিল বেলেগ বেলেগ পাৰ্টিৰ লিডাৰ্স সকলোৱে অপোজ কৰিছিল সকলোৰে খং উঠিছিল যে উইদাউট এনি প্ৰায়ৰ পাৰমিশন কিয় এনেকুৱা ডিসিশন লব পাৰিব অলৰেডি এবাৰ প্ৰথম বিশ্বযুদ্ধত এনেকুৱা ডিসিশন লৈ থৈ দিছে যাৰ কাৰণে ইমান কিছুমান ঘটনা ঘটি গৈছিল disappointed by this move congress put forward a condition আৰু এই মুভটো যে কৰিলে এই যেটো ডিসিশন ললে লৰ্ড লিনলিথগো বা ব্ৰিটিছ চৰকাৰে তাৰ কাৰণে ইণ্ডিয়াৰ ন্যাশনাল কংগ্ৰেছ বা ইণ্ডিয়াৰ লিডাৰ্স বোৰে কংগ্ৰেছৰ লিডাৰ্স বোৰে এটা কন্ডিশন ৰাখিলে যে যদিহে বিশ্বযুদ্ধৰ আগতেই ভাৰতক
স্বাধীনতা দি দিম বুলি প্ৰমিস কৰে বা ভাৰতক স্বাধীনতা দি দিয়ে ব্ৰিটিছে তেতিয়াহে ইণ্ডিয়াই ব্ৰিটিছৰ হৈ দ্বিতীয় বিশ্বযুদ্ধত যুদ্ধ কৰিব যাব বুজি পালা মই কি কৈছো যদিহে ব্ৰিটিছে যুদ্ধৰ আগতে ভাৰতক স্বাধীনতা দি দিয়ে তেতিয়াহে ভাৰতৰ সৈনিকসকলে ব্ৰিটিছৰ হৈ দ্বিতীয় বিশ্বযুদ্ধত যুদ্ধ কৰিব যাব তাকে কৈছে put forward a condition if British government give full independence to the Indians before the war then only India support British government in the war এই বস্তু দেখুন British government did not agree with the statement British government তো নামানিলে British government পগলা হতে নামানিলে বলে কিয় মানিম আমি for this reason Congress minister কি কৰিলে যে আমি নাথাকো না মিনিস্ট্রিতে না থাকো রিজাইন দি দিলে নিজৰ পোষ্টৰ পৰা on 22nd October 1939 কেতিয়া 22 October 1939 ত Second World War 1945 between Axis power allied power এই বস্তুখিনি আছে ঠিক আছে August offer last আমাৰ টপিক হ'ব 1940 ৰ August offer Viceroy Linlithgow put forward proposal that include August offer কিছুমান proposal দিয়া গৈছিল কি কিছুমান Dominion status in the unspecified future Dominion status দিম তোমালোকক ব্ৰিটিছে কৈছিল যে তোমালোকক ইণ্ডিয়ান্স Dominion status দিম কিন্তু কেতিয়া দিম নাজানো দিয়াটো দিম unspecified future Post war body to enact constitution যুদ্ধৰ পিছত constitution বনাবৰ কাৰণে বডি বনাম expansion of the governor general council with representative of minorities governor general council of minorities বিলাকৰ representation লৈ আহা হ'ব establishment of the war advisory council বনোৱা যাব congress rejected this offer কংগ্ৰেছে ক'লে না আমি নামানো বুজি পালা কংগ্ৰেছে ক'লে আমি নামানো আগষ্ট অফাৰ কিবা অফাৰ আমি নামানো কংগ্ৰেছ rejected আগষ্ট অফাৰ remember congress rejected আগষ্ট অফাৰ 1940 Viceroy Lord Linlithgow যিবোৰ ডিমান্ড দিছিল যিবোৰ ফিচাৰ্স আনিছিল যিবোৰ মানে যিবোৰ তোমাৰ প্ৰপোজাল দিছিল লৰ্ড লিনলিথগোৱে এইবোৰ কংগ্ৰেছে নামানিলে মানে আগষ্ট অফাৰ আইএনসিয়ে নামানিলে বাট মনত ৰাখিবা মুছলিম লীগে আকৌ মানিছিল আগষ্ট অফাৰ মুছলিম লীগে মানিছিল কিন্তু আইএনসিয়ে নামানিলে কংগ্ৰেছ ৰিজেক্টেড দিস অফাৰ as there was no suggestion for national government কংগ্ৰেছে এই কাৰণে নামানিলে কাৰণ এই প্ৰপোজাল বিলাকত ন্যাশনাল গভৰ্ণমেন্টৰ বিষয়ে উল্লেখ নাই কিহৰ বিষয়ে উল্লেখ নাই ন্যাশনাল গভৰ্ণমেন্টৰ বিষয়ে উল্লেখ নাই কাৰণে আইএনসিয়ে নামানিলে মুছলিম লীগ একসেপ্টেড ইট মুছলিম লীগে কৈছিল ঠিক আছে আমি মানি লৈছো আগষ্ট অফাৰ ঠিক আছে ইন্ডিভিজুৱেল সত্যাগ্ৰহ আৰু কংগ্ৰেছে যে নামানিলে আগষ্ট অফাৰ কংগ্ৰেছে কি ক'লে আগষ্ট অফাৰ কিয় মানিব আমি ন্যাশনাল গভৰ্ণমেন্টৰ বিষয়ে উল্লেখে নাই আৰু যি কংগ্ৰেছে নামানিলে আগষ্ট অফাৰ Congress rejected the August offer because Congress was convinced that the British would not modify their policy in India. Congress বুজি পাইছিল ব্ৰিটিছৰ সকলে এটা টপ দি আছে ব্ৰিটিছৰ সকলে কি দি আছে টপ দি আছে they would not modify their policy in India. Gandhi decided Gandhi avele ro মজা দি আছে ৰত গান্ধীয়ে কি ক'লে decided to start আকৌ সত্যাগ্ৰহ আৰম্ভ কৰে কিমান সত্যাগ্ৰহ আৰম্ভ কৰে ইন্ডিভিজুৱেল সত্যাগ্ৰহ আৰু ইমানবোৰ সত্যাগ্ৰহ আৰম্ভ কৰা কাৰণেই আজি ভাৰত স্বাধীন হৈ আছে বা তুমি আৰু মই স্বাধীন হৈ ৰাখিব পাৰিছো তো ইন্ডিভিজুৱেল সত্যাগ্ৰহ আৰম্ভ কৰিছিল কাৰণ আগষ্ট অফাৰ ফেইল হৈছিল আগষ্ট অফাৰ মানা নাছিল আইএনসিয়ে যাৰ কাৰণে গান্ধীয়ে ডিসাইড কৰিলে যে ইন্ডিভিজুৱেল সত্যাগ্ৰহ আৰম্ভ কৰিম আৰু সেই মতে সেপ্টেম্বৰ 1940 কি আৰম্ভ হ'ল ইন্ডিভিজুৱেল সত্যাগ্ৰহ আৰম্ভ হ'ল বিনোবা ভাবে was the first to offer individual সত্যাগ্ৰহ আৰু ইন্ডিভিজুৱেল সত্যাগ্ৰহৰ আৰম্ভণি বা অফাৰ কোনে দিছিল আৰম্ভণি বা ইন্ডিভিজুৱেল সত্যাগ্ৰহৰ বিষয়ে বা ইন্ডিভিজুৱেল সত্যাগ্ৰহৰ ৰিকমেন্ডেশন কোনে কৰিছিল বিনোবা ভাবে কোনে কৰিছিল বিনোবা ভাবে ফলোড বাই তেওঁৰ কোনে কোনে নামি গল তাত জৱাহৰলাল নেহৰু ব্ৰহ্মদত্ত সো দে অলসো ফলোড বিনোবা ভাবে ইন্ডিভিজুৱেল সত্যাগ্ৰহ কিহৰ কাৰণে আগষ্ট অফাৰ নামানিলে আইএনসিয়ে গান্ধীয়ে স্টাৰ্ট কৰিলে সেপ্টেম্বৰ 1940 ইন্ডিভিজুৱেল সত্যাগ্ৰহ সো আই হোপ তোমালোকে আজিৰ কন্টেন্ট খিনি বুজি পালা দ নাও দ্য মোস্ট ইম্পৰ্টেন্ট PYQs প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন এইবোৰ তো বহুত ইম্পৰ্টেন্ট এক্সাম পইণ্ট অফ ভিউৰ পৰা যদি আমি চাও কাৰণ ইউপিএসসি যিমানবোৰ প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন আহে সেইবোৰ এক্সামত অহা চান্স বহুত বেছি থাকে ঠিক আছে এপিএসসি হৈ যাওক বা ইউপিএসসি হৈ যাওক ঠিক আছে PYQs আছে নে নাই যাব ওলাইছে আৰু অলপ আছে ৰবা ক'ত যাব ওলোৱা সৰি কিমান তোমালোক লাহে লাহে নোহোৱা নাহা আহিছে ন ক্লাছত বেয়া কথা হৈছে ধন বেয়া কথা হৈছে ঠিক আছে ওকে
Which event UPSC Prelims 2020 আহিছিল এই কোৱেশ্যনটো which event marked the formal beginning of the civil disobedience movement কিছুমান বস্তু আমি ডিসকাস নকৰো কিয় নকৰো কাৰণ আমি পঢ়ি থৈ দিছো হয় না কোনটো ইভেন্টে আৰম্ভ কৰিছিল সিভিল ডিsobedience movement দাণ্ডি মাৰ্চ during the Indian freedom struggle who of the following raised an army called Free Indian Legion wow this is very important question আৰু ইয়াৰ এনসাৰটো very interesting very important answer during the Indian freedom struggle কোনজন মানুহে তলৰ Free Indian Legion আৰম্ভ কৰিছিল it was by very important it was by Subhash Chandra Bose কোনে কৰিছিল Subhash Chandra Bose next UPSC Prelims 2020 আহিছিল গান্ধী আৰবিন পেক্টৰ ওপৰত এই কোৱেশ্যনটো গান্ধী আৰবিন পেক্টৰ ওপৰত এই কোৱেশ্যনটো আহিছিল Gandhi Arvind Pact included which of the following? Invitation to Congress to participate in the Round Table Conference. Second Round Table Conference. Yes, Suddha. Withdrawal of the ordinance promulgated in connection with the civil disobedience movement. Yes. Civil disobedience movement or jibur ordinance asil promulgated korisil. Civil disobedience movement to completely bondo kori korisil. Withdrawal. Acceptance of Gandhiji's suggestion for inquiry into police excesses. Na. গান্ধীজিৰ প্ৰতিটো সাজেশন একসেপ্ট কৰা নাছিল পুলিশ এক্সেছৰ ওপৰত সাপোৰ্ট একসেপ্ট কৰা নাছিল ৰিলিজ অফ অনলি দোজ প্ৰিজনাৰ্স হু ওয়াৰ নট সে চাৰ্জড উইথ ভায়োলেন্স ইয়েস সেইবোৰক ৰিলিজ কৰিব যিবোৰ ভায়োলেন্স এক্টিভিটি জড়িত নহয় who select the correct answer using the code given below 1 2 4 1 2 and 4 option number B পঢ়িলো ভাইয়াত আছে কিবা গাদি যেতিয়া তোমালোকে পিপিটি টো পাবা কত পাবা পিপিটি টো আমাৰ বেটছতে পাবা বেটছ জড়িত আছে না নাই মোক এটা কথা কোৱা আছে না নাই তোমালোকে এই বেটছটো 100 रुपीसৰ যেটো বেটছ 100 रुपीसৰ বেটছ বুলি নক ফ্ৰী বেটছ 100 रुपीस টো হেৰি দক্ষিণা নহয় কি বুলি কয় গুৰু দক্ষিণা ইয়েস দক্ষিণা গুৰু দক্ষিণা 100 টকা এটা তাত টেষ্ট সিৰিজ পাবা ম্যাগাজিন বোৰ পাবা ম্যাগাজিন তুমি মোক কওঁ না CSCP IS একাডেমি যে ম্যাগাজিন ন প্রমোট করা না যায় বা মানুহে ইমান নাজানে বাট এবাৰ যদি কোনোবা পঢ়া আৰম্ভ কৰে ন ম্যাক্সিমাম কমন তাৰ পৰাই পঢ়িব কাৰণ বাকি যিমানবোৰ তোমালোকে কোচিং ইনষ্টিটিউট নচোৱা কিয় ফৰকলি বেষ্ট কন্টেন্ট ম্যাগাজিনৰ তোমালোকে তাতেই পাবা CSCP IS একাডেমি বাট বেছি প্ৰমোট নাজানে মানুহে জানিব লাহে লাহে এতিয়া আৰম্ভ হৈছে গোটেইবোৰ বস্তু ভালদৰে চাবা বহুত ধুনীয়া বেষ্ট কোৱালিটি ম্যাগাজিন তো 1 to 4 নেক্সট যদি চাও UPSC Prelims 2010 আহিছিল the Dandi March organized by Mahatma Gandhi was intended to কি আছিল কিহৰ কাৰণে দাণ্ডি মাৰ্চ যে মহাত্মা গান্ধীয়ে আৰম্ভ কৰিছিল কিহৰ কাৰণে what was the main intention of Dandi March what was the main intention of Dandi March কি আছিল ইয়াত এই কোৱেশ্যনটো তো ভুল নহয় বাৰু ইউপিএসসি কোৱেশ্যন ভুল হ'ব জানো কিন্তু কথাটো হল মই কিয় ইয়াত কনফিউজ হৈছো মই এই কাৰণে কনফিউজ হৈছো কাৰণ launched a campaign for civil disobedience this was the not main intention এটা তো হবই নোৱাৰে নহয় protest against the arrest of nationalist leaders নহয় হ'ব নোৱাৰে দাণ্ডি মাৰ্চৰ মেইন ইন্টেনশন কি আছিল যে সল্ট ল ভায়োলেট কৰা আৰু তাৰ লগতে ব্ৰিটিছৰ যি মনোপলি আছে সল্টত তাৰ এগেইনষ্টে প্ৰটেষ্ট কৰা দুটা হোৱা যেন লাগে মোৰ দুটা হয় হোৱাটো হয় দুটাই এনসাৰ হয় কিন্তু ইয়াত মোক যদি সোর্স কৰিব দিয়ে এ আৰু বি মই নোৱাৰিম ধন মই এই কাৰণে নোৱাৰিম কিন্তু কি কোৱেশ্যন দিছে ভায়োলেট দ্য সল্ট ল প্ৰটেষ্ট এগেইনষ্ট দ্য ব্ৰিটিছ মনোপলি অন সল্ট obviously ব্ৰিটিছ মনোপলি যে আছিল সল্টৰ ওপৰত তাৰ এগেইনষ্ট প্ৰটেষ্ট কৰা এইটোৱেটো বাট মেইনলি যদি খুদে ইয়াত দাণ্ডি মাৰ্চ অৰ্গানাইজড বাই মহাত্মা গান্ধী was intended to কিয় ইন্টেন্ড হৈছিল দাণ্ডি মাৰ্চ ফাইনালি দাণ্ডি মাৰ্চে কি লিড কৰিছিল বুলি যদি খুদে তো obviously it is violate the salt law break কৰিছিল এইটোৱে হ'ব কাৰণ দাণ্ডি মাৰ্চ নেন হ'ব লাগে নট হ'ব লাগে আৰু দাণ্ডি মাৰ্চ গৈ কিনে শেষত মেইন কনসিকুৱেন্স কি হৈছিল ব্ৰেক দ্য সল্ট ল violate the salt law right so it is intended to salt law protest against the British monopoly on salt law yes দাণ্ডি মাৰ্চত হৈছিল
সেই কাৰণে জানি মাৰিছিল বাট যদি আমি চাও ফাইনালি লিড টু দা ব্ৰেক অফ সল্ট ল ভায়োলেট দা সল্ট ল চাও yes ভায়োলেট দা সল্ট ল আছে তো বাট মানুহ কনফিউজ হ'ব কিন্তু যেনেকৈ মই হৈছো হ'ব দুটা অপচন সো থ্যাংক ইউ সো মাচ এভৰিৱান থ্যাংক ইউ সো মাচ এভৰিৱান তোমালোকে যদি এতিয়ালে না তাৰ আগতে মই এটা কথা কওঁ তোমালোকে যদি মোৰ টেলিগ্ৰাম চেনেলত জয়েন হোৱা নাই ইট ইজ known as ধন স্যাৰ DHANSIR ধন স্যাৰ যদি টেলিগ্ৰামত ধন স্যাৰ বুলি বিচাৰি নোপোৱা তোমালোকে সাৰ্চ কৰিবা @ABHITRAJ33 বুলি সাৰ্চ কৰিবা এই গ্ৰুপটো পাবা যত অলমোস্ট 12,000 ষ্টুডেন্ট আছে অলৰেডি আমি বহুত আগৰ পৰা আমি একেলগে আছো তো তাত আমি এটা সময় যত আমি মই এক্সামৰ আগত যেতিয়া গ্ৰুপটো খুলি দিম ওপেন ফৰ অল কৰি দিম তেতিয়া তোমালোকে তাত নিজৰ কোৱেশ্চনবোৰ ঢালিবা তাত আগতে খোলাই আছিল গ্ৰুপটো বাট বহুত লাগাত কৰি বেছি মেছেজ আহি থাকে গম পোৱা নাই ইমানেই মেছেজ আহে যে মানে মই ততে যাব পাৰি গোটেই দিনটো কৰিলেও খতম নহব এই খুলু মই 1 ঘন্টা পিছত চাও 3000 মেছেজ বুজি পালা তো বহুতে বহুত কোৱেশ্চন দিয়ে তাৰ এনসাৰ বোৰ দি দিয়ে মোক নালাগে মানে গ্ৰুপটো এনেকুৱা অৱস্থা হৈ গৈছে কোনোবাই কোৱেশ্চন দিব তাৰ এনসাৰ কোনোবাই দিব তেনেকুৱা বহুত ভাল ভাল লৰা ছোৱালী আছে তাত জয়েন হোৱা গ্ৰুপটো মই আকৌ খুলিম এক্সামৰ সঠিক সময়ত মই গ্ৰুপটো খুলিম তাত তোমালোকে যিবোৰ নোটছ আছে মই যদি নোটছ হোৱাইট কৰি নোটবোৰ পাই থাকিবা তাৰ লগতে তাত তোমালোকে ক্লাছৰ আপডেটবোৰ পাই থাকিবা বিভিন্ন বস্তুবোৰ পাই থাকিবা গোটেই আপডেট পাই থাকিবা তাৰ লগত জড়িত হবা ধনচা টেলিগ্ৰাম গ্ৰুপত তাত তোমালোকে মোৰ যিখন বুক আছে অসমৰ বৰ্ণিল ইতিহাস আসাম হিষ্ট্ৰী যিখন বুক আছে সেইখন বুক তোমালোকে তাত পাবা সেই বুকখন তোমালোকে ডাউনলোড কৰি যিখন মোৰ বুক আছে অসমৰ ফ্ৰীতে পাই যাবা এই গ্ৰুপত পিন কৰাই আছে তোমালোকে সেই বুকখন অসমৰ বৰ্ণিল ইতিহাস যিখন প্ৰিলিমছ মেইনছ দুয়োটাৰ কাৰণে উপযোগী হ'ব সেই বুকখন আসাম হিষ্ট্ৰী বুক অসমৰ বৰ্ণিল ইতিহাস য'ত তোমালোকে এটা সাইডে ইংলিশত পাবা এটা সাইডে অসমীয়াত পাবা মানে ইংলিশ আৰু অসমীয়া দুয়োটা মাধ্যমতে উপলব্ধ হৈ আছে ভালদৰে পঢ়িবা সেই কাৰণে চাবা তাৰ লগত বিভিন্ন বস্তু তোমালোকে আপডেটবোৰ পাই থাকিবা ঠিক আছে থ্যাংক ইউ সো মাচ এতিয়া তোমালোকৰ কিবা যদি ডাউট আছে 1940 আগষ্ট অফাৰ ইন্ডিভিজুৱেল সত্যাগ্ৰহলৈকে ইউ ক্যান আস্ক মি লাষ্ট ক্লাস আছে আমাৰ অহা কাইলে লাষ্ট ক্লাস আছে ক্লাস নম্বৰ 8 অফ দা আধুনিক ভাৰতৰ ইতিহাস মডাৰ্ন ইণ্ডিয়ান হিষ্ট্ৰী য'ত আমি 1942 পৰা আমি 1947 লৈকে যিমানবোৰ ইভেন্ট হৈছে তাৰ কথা ডিসকাস কৰিম আই হোপ তোমালোকে ইতিমধ্যে গোটেইবোৰ বস্তু বুজি পাইছা এই বস্তুবোৰ তোমালোকে ভালদৰে চাবা এই ইভেন্টবোৰ ভালদৰে চাবা ক্লাছত যিমানবোৰ কথা আমি ডিসকাস কৰিলো এই গোটেইবোৰ ভালদৰে চাবা আই হোপ তোমালোকৰ বহুত বেছি লাভ হ'ব এতিয়া যদি কিবা সুধিব লগা আছে না না লাৰ্নিং হাব তাৰ দুই এটা অলপ এনেকুৱা কোৱেশ্চন এটা দুটা বৰ বেছি এটা দুটা কেতিয়াবা নাহে তাৰ কথাটো হ'ল কি যদি ভালদৰে চোৱা যায় যেনেকৈ মই অলপ ভালদৰে যদি মই ভালদৰে চাওঁ বস্তুখিনি তেতিয়া আমি এই বস্তুখিনি গম পাওঁ কাৰণ দাণ্ডি ভাৰ্চে আলটিমেটলি কি লিড কৰিছিল ভায়োলেশন অফ সল্ট ল হয় না সো থ্যাংক ইউ এভৰিওয়ান বজ্ৰ বেটছ চলি আছে বজ্ৰ বেটছ প্ৰিলিমছ মেইনছ ইন্টাৰভিউ গোটেই কমপ্লিট বেটছ এটা 2100 টকা এটা সপোন আছিল মোৰ তো সেই সপোনটো পূৰণ কৰিবৰ কাৰণে বেটছ 2100 টকা গোটেই প্ৰিলিমছ মেইনছ ইন্টাৰভিউ তাত তোমালোকে নট অনলি ইয়াত যি পাইছা সেইখিনি নহয় তাত বাহিৰেও এথিক্স ইণ্ডিয়ান সোসাইটি এনভাইৰনমেন্ট বায়োডাইভাৰ্চিটি গোটেই বস্তু পাবা ঠিক আছে ইন্টাৰনেশ্যনেল ৰিলেশ্যন গোটেই বস্তু আৰু তাত তোমালোকৰ ইণ্ডিয়ান সোসাইটি ক্লাছ কৰাব এক্স যিবোৰ আমাৰ IAS ৰবিন কলিতা স্যাৰ তো তেওঁলোকৰ ক্লাছ পাবা why USA আৰু ৰাছিয়া এৰোগেন্ট কিয় আছিল সো ইয়াৰ যদি কোৱেশ্চনটো খুদু তোমালোকক মই কওঁ যে বিফৰ 1945 মনত ৰাখিবা বিফৰ 1945 বা আমি বিফৰ World War II বুলি ক'ব পাৰো World War II আগলৈকে the world গোটেই পৃথিৱীখন কি আছিল the world is unipolar মানে কি গোটেই unipolar মানে গোটেই পৃথিৱীখনত only one super power এখনে super power আছে only one super power মানে তো গমেই পোৱা শক্তিশালী গোটেই পৃথিৱীখনত দ্বিতীয় বিশ্বযুদ্ধৰ আগলৈকে 1945 ৰ আগলৈকে যেতিয়া দ্বিতীয় বিশ্বযুদ্ধ সমাপ্ত হোৱা নাছিল তাৰ আগলৈকে the world is unipolar গোটেই পৃথিৱীখন unipolar আছিল মানে only one super power that is British ঠিক আছে বাট দ্বিতীয় বিশ্বযুদ্ধত কি হল জানেনে নাই ব্ৰিটিছ বহুত বেয়াকে মাৰ খালে মানে ফাইনান্সিয়ালি অৰ্থনৈতিকভাৱে ফাইনান্সিয়ালি ইকোনমিক্যালি
ইকনমিক্যালি ডেষ্ট্ৰয় হৈ গ'ল ব্ৰিটিছ অৰ্থনৈতিকভাৱে ধ্বংস হৈ গ'ল ব্ৰিটিছ দ্বিতীয় বিশ্বযুদ্ধত যাৰ কাৰণে ব্ৰিটিছৰ যি পাৱাৰ আছিল সেই পাৱাৰ হ্ৰাস পালে বহুত বেছিয়ে হ্ৰাস পালে আৰু আফটাৰ 1945 বুলি ক'ব পাৰো আমি আফটাৰ 1945 মানে World War II পিছত after 1945 বা World War II পিছত the world became bipolar কি হৈ গ'ল পৃথিৱীখন bipolar হৈ গ'ল bipolar মানে কি two super power দুখন super power হৈ গ'ল two super power হৈ গ'ল এটা সাইডে আছিল USA এটা সাইডে আছিল ভাৰ্সেস USSR United Soviet Socialist Republic এটা তুমি কোৱা তোমাৰ ক্লাছত যদি দুজন টপাৰ ময়ো টপাৰ তুমিও টপাৰ এটা ক্লাছত তুমি টপাৰ মই টপাৰ একে টপাৰ আমি দুয়োৰ সেম মাৰ্ক আমি দুয়োত পুৰা লাগিম মানে তোমাক মই এক নম্বৰৰ পৰা হলে কটাব ইচ্ছা কৰিম হয়নে নহয় তেনেকুৱা ধৰণৰ সেই কাৰণে কাজিয়া দুয়োটা পাৰ্টি USSR আৰু USA সেই কাৰণে কোনে স্পেচত কোন আগত যাব হে স্পেচত কোন আগত যাব প্ৰথমতে কুকুৰ পঠালে লাইকা পঠালে USSR USA মানুহে পঠাই দিলে 1945 ত USA নিউক্লিয়াৰ বম বনালে USSR 1949 ত বনালে নিউক্লিয়াৰ বম কোনে কেতিয়া হনগালে পাৰে বুজি পালা না NATO বনালে USA NATO নৰ্থ আটলান্টিক ট্ৰিটি অৰ্গেনাইজেচন USSR কি বনালে ওয়াৰশ পেক্ট বুজি পালা তো যেতিয়ালে 1991 ত ডিসইন্টিগ্ৰেট নহল 15খন কান্ট্ৰি লৈকে তেতিয়ালে চলি আছিল ঠিক আছে তো এইটোৱে ফাইন ওকে ফাইন সো Thank you. Hard copy নোপোৱা ৰাজু সফট কপিয়ে পাবা হাৰ্ড কপি কেনেকৈ পাবা 100 টকাত যদি ম্যাগাজিন মই 100 টকা তোমালোকে দি আছা যত তোমালোকে গোটেই বস্তু ফ্ৰী পাই আছা সেই 100 টকাটো গুৰু দক্ষিণা তাত যদি হাৰ্ড কপি দিব লগা হয় অলমোস্ট 50 কিমান 5টা পেজত 10টা পেজতে দেখোন তোমাৰ 100 টকা গুচি গ'ল হয় নাই তো এতিয়া কিডনি চিবা লাগিব দেখবা বেয়া হবা এনে কৈছো জমনি কৰি কৈছো মই তো হাৰ্ড কপি নহয় হাৰ্ড কপি সফট কপি তোমালোকে পাবা হাৰ্ড কপি তো অবিয়াসলি হাৰ্ড কপিত তোমাৰ যদি প্ৰিন্ট আউট কৰা যায় এটা পেজতে তোমাৰ 5 টকা 10 টকা গুচি যায় তো সেই কাৰণে ঠিক আছে একদম সৰি যদি বেয়া পাইছা ৰাজু মই একদম বেয়াকে কোৱা নাছিলো জাস্ট মই জমনি কৰিব চেষ্টা কৰিছিলো এটা জমনিটো হল নে নহল মই বুজি নাপালো তো হেতু ঠিক আছে হাৰ্ড কপি পোৱা প্ৰিন্ট কৰি লবা একই বস্তু প্ৰিন্ট কৰিবা নহলে কিনিবও পাৰা ইয়াতো প্ৰিন্ট কৰিলে সেইখিনি ৰকাই যাব তুমি প্ৰিন্ট কৰিলে যিখিনি ৰকাই যাব বুজি পালা হয় না তো থ্যাংক ইউ সো মাচ एवरीवन বহুত মৰম বহুত ভাল পোৱা ভালদৰে পঢ়ি থাকিবা লগ পাম তোমালোকক নেক্সট ক্লাছত অহা কাইলে ফাইনেল যেটো ক্লাছ আছে আমাৰ মডাৰ্ন ইণ্ডিয়ান হিষ্ট্ৰী মানে আধুনিক ভাৰতত থ্যাংক ইউ ৰাজু তো থ্যাংক ইউ সো মাচ বহুত ভাল পোৱা বহুত মৰম ভালদৰে পঢ়ি থাকিবা বহুত বেছি আশীৰ্বাদ কষ্ট কৰিলে সফল এদিন হবাই কষ্টৰ যেতিয়া কষ্ট কৰি থাকিবা ভগৱানেও চাব তো যদি মনৰ পৰা কিবা এটা বস্তু বিচৰা সেই বস্তু পোৱা যায় যদি তুমি সেই বিচৰা বস্তুটোৰ লগত জড়িত হৈ নিজে নিজৰ পৰা 100% দিয়া তো ভালো সকলোৰে বহুত মৰম বহুত ভাল পোৱা লগ পাম তোমালোকৰ শেষৰটো ক্লাছত আধুনিক ভাৰতৰ ইতিহাসৰ অহা কাইলে 9:15 থ্যাংক ইউ সো মাচ লগ পাম জয়